ল'ৰা ছোৱালীবোৰ একদম সাৱধান হ'বলৈ হ'ল মানে সাৱধান হ'বই লাগিছিল আমি, কিন্তু হ'ল আৰু কিবা কিবি কাৰণত ঢিলাই দিয়া হ'ল। সময় একদম বেয়া চলিছে, দিনবোৰ একদম বেয়া, য'তে ত'তে মানুহবোৰ দেখিছোঁ চাগে নিউজ চিউজবোৰ চাই থাকিলে। আমাৰ ওচৰত এতিয়া কৰিবলগীয়া বৰ বিশেষ নাই, কিন্তু যিকেইটা কাম কৰিব লাগে চৰকাৰে যিখিনি কথা কৈ আছে সেইখিনি একদম আখৰে আখৰে ফ'ল' কৰিব লাগিব। পৰাপক্ষত ঘৰৰ পৰা তেনে নোলাবিয়ে, আৰু যদি অগত্যা যাবই লাগে ক'ৰবালৈ তেতিয়াহ'লে মাস্কখন চেনিটাইজাৰটো লগত ৰাখিবি এনিটাইম। কাৰ কি হৈ যায় কেতিয়া একো ঠিকনা নাইকিয়া হৈছে। বাৰু আমাৰ কাম আমি কৰিব লাগিব, ইফালে কৰোণাই কৰোণাৰ কাম কৰি থাকিব, চৰকাৰে চৰকাৰৰ কাম কৰি থাকিব, আমাৰ কামটো এতিয়া পঢ়িব লাগে। তো আমাৰ আজিৰ ভিডিঅ'টোত আমি লাষ্ট ডিছকাছ কৰিলোঁ যে কমপ্লেক্সড ছাবষ্টিটুৱেণ্টৰ ছেচুৰেটেড হাইড্ৰ'কাৰ্বন, কমপ্লেক্স ছাবষ্টিটুৱেণ্ট থকা ছেচুৰেটেড হাইড্ৰ'কাৰ্বনৰ নমেনক্লেচাৰ কেনেকৈ কৰে, তাত আমি কমন নেম ইউজ কৰিও কৰিবলৈ শিকিলোঁ, আৰু এটা জেনেৰেল ৱে আছিলে সেইটোৱেদিও ইউজ কৰিবলৈ শিকিলোঁ। কিন্তু আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগত মোৰ লাষ্ট ক্লাছত এটা কথা অকণমান গণ্ডগোল হৈ থাকিছিলে, সেই কথাটোৰ ওপৰত এবাৰ কৈ ল'ব বিচাৰিছোঁ। যাৰ যাৰ ওচৰত নোটটো আছিলে অকণমান শুধৰাই ল'ব লাগিব কথা এটা। তো এই গ্ৰুপটোৰ কথা মই কৈছিলোঁ যে এই গ্ৰুপটোক কোৱা হয় নিও পেণ্টাইল। তো এই গ্ৰুপটোত নিও পেণ্টাইল বুলি কোৱা হয়, গতিকে নিও পেণ্টাইলটো ঠিকে আছে। কিন্তু মই তাৰ লগতে কথাৰ মাজতে এবাৰ কৈ পাইছিলোঁ যে ইয়াক আমি টাৰ্চিয়েৰী পেণ্টাইল বুলিও ক'ব পাৰিলোঁহেঁতেন, টাৰ্চিয়েৰী পেণ্টাইল বুলিও ক'ব পাৰিলোঁহেঁতেন, কিন্তু নকওঁ, আমি নিও পেণ্টাইল বুলি কওঁ। একচুৱেলি আমি ইয়াক টাৰ্চিয়েৰী পেণ্টাইল বুলি ক'ব পাৰিলোঁহেঁতেন বুলি কোৱা মোৰ কথাটো ভুল হৈছে। তাৰ মতে টাৰ্চিয়েৰী পেণ্টাইল বুলি ইয়াক ক'ব নোৱাৰোঁ, কাৰণ এই গ্ৰুপটো আচলতে টাৰ্চিয়েৰী বুলি তেতিয়াহে ক'ম আমি এটা গ্ৰুপক যেতিয়া তাৰপৰা আমি টাৰ্চিয়েৰী হাইড্ৰ'জেনটো ৰিমুভ কৰাৰ ফলত এটা গ্ৰুপ সৃষ্টি হ'ব। যিকোনো এটা কম্পাউণ্ডৰ পৰা যদি আমি টাৰ্চিয়েৰী হাইড্ৰ'জেন এটা ৰিমুভ কৰাৰ ফলত এটা গ্ৰুপ এলকাইল গ্ৰুপ পাওঁ, সেই এলকাইল গ্ৰুপটোকে আমি টাৰ্চিয়েৰী এলকাইল গ্ৰুপ বুলি ক'ব পাৰোঁ। কিন্তু এই নিও পেণ্টাইল গ্ৰুপটো ফৰ্ম হ'বলৈ আচলতে কি হৈছে, ইয়াত টাৰ্চিয়েৰী হাইড্ৰ'জেন কোনোপধ্যে নাই কম্পাউণ্ডটো। এই কম্পাউণ্ডটোৰ পৰা প্ৰডিউচ হোৱাৰ কাৰণে প্ৰতিটো দেখিছোঁ গোটেইকেইটা হাইড্ৰ'জেন কি হৈ যায়, প্ৰাইমেৰী হাইড্ৰ'জেন। চ' গতিকে ইয়াত আমি যিকোনো এটা চি এইচ থ্ৰী গ্ৰুপৰ পৰা এটা হাইড্ৰ'জেন বা যিকোনো এটা প্ৰাইমেৰী কাৰ্বনৰ পৰা এটা হাইড্ৰ'জেন ৰিমুভ কৰাৰ ফলতহে আমাৰ নিও পেণ্টাইল গ্ৰুপটো প্ৰডিউচ হৈছিলে। চ' মই কালি যিটো কথা কৈছিলোঁ, ছাপ'জ ইয়াত তিনিটা হাইড্ৰ'জেন আছিলে, গতিকে তাৰে যদি আমি দুটা ৰাখি এটা ৰিমুভ কৰি দিওঁ তেতিয়াহ'লে এইটো গ্ৰুপ পাওঁ। আৰু পাঁচটা কাৰ্বন থকাৰ কাৰণে আমি ইয়াক পেণ্টাইল বুলি কওঁ। আৰু ছেকেণ্ড লাষ্ট কাৰ্বনত দুটা চি এইচ থ্ৰী গ্ৰুপ থকাৰ কাৰণে তাক আমি নিও পেণ্টাইল বুলি কওঁ। তো এই কথাটো শুদ্ধ আছে, নিও পেণ্টাইলটো শুদ্ধ কথা। কিন্তু তাৰ লগতে মই কথাৰ প্ৰসংগত কৈছিলোঁ যে ইয়াক আমি টাৰ্চিয়াৰী পেণ্টাইল বুলিও ক'ব পাৰোঁ, মোৰ সেই কথাটো ভুল আছিলে। অৱশ্যে টাৰ্চিয়াৰী পেণ্টাইল বুলি যিহেতু নকওঁ বুলিয়ে কৈছিলোঁ, গতিকে সেই কথাটোৱে বৰ বিশেষ আমাক হেম্পাৰ নকৰিব, কিন্তু তথাপিও যিহেতু মই ভুলকৈ কথাটো কথাৰ মাজত কৈ পাইছিলোঁ, গতিকে আজি কথাটো আকৌ এবাৰ ক'লোঁ যে এইটো টাৰ্চিয়াৰী পেণ্টাইল বুলি আমি একচুৱেলি ক'ব নোৱাৰোঁ। টাৰ্চিয়াৰী পেণ্টাইল বুলি তেতিয়াহে ক'ব পাৰিলোঁহেঁতেন যদিহে এই অৰিজিনেল যিটো এলকেন আছিলে সেই এলকেনটোত যদি আমাৰ থ্ৰী ডিগ্ৰী হাইড্ৰ'জেন থাকিলেহেঁতেন। যিহেতু অৰিজিনেল কম্পাউণ্ডটোত কোনো ধৰণৰ থ্ৰী ডিগ্ৰী হাইড্ৰ'জেন নাই আৰু এই গ্ৰুপটো প্ৰডিউচ হয় প্ৰাইমেৰী হাইড্ৰ'জেন ৰিমুভ কৰাৰ ফলত, গতিকে ইয়াক আমি টাৰ্চিয়াৰী পেণ্টাইল বুলি ক'বলৈ বিচাৰিলেও ভুল হ'ব। অ'কে, ই আচলতে নিও পেণ্টাইল। অ'কে চলো, চ' এই কথাটো আমাৰ আগৰ ভিডিঅ'টোত থাকি গৈছিলে কাৰণে মই অনুকিয়াই থ'লোঁ। এনেও গ্ৰুপটোৰ নামটো যিটো ভিডিঅ' মতে মই যিটো কৈছিলোঁ যে নিও পেণ্টাইল, তো ইয়াৰ নামটো নিও পেণ্টাইলেই, কেৱল মাত্ৰ লগত কোৱা কথাটোৰ কথা, লগত যে মই টাৰ্চিয়াৰী শব্দটো ইউজ কৰিব পাৰি কিন্তু নকৰোঁ এই পাৰ্টটো অকণমান মোৰ ভুল থাকি গৈছিলে। বাৰু যি কি নহওক, আজি আমাৰ ভিডিঅ'টোত থাকিব লাগে কমপ্লেক্স ছাবষ্টিটুৱেণ্ট ইউজ কৰি ছেচুৰেটেড হাইড্ৰ'কাৰ্বনৰ নমেনক্লেচাৰ কৰিবৰ কাৰণে ফাৰ্ডাৰ আৰু দুই তিনিটামান ৰুল আছে। সেই ৰুলকেইটা এপ্লাই কৰি আমি কেনেকৈ ছেচুৰেটেড হাইড্ৰ'কাৰ্বনৰ কমপ্লেক্স ছাবষ্টিটুৱেণ্ট থকা ছেচুৰেটেড হাইড্ৰ'কাৰ্বনক ফাৰ্ডাৰ আমি আইঅপেক নমেনক্লেচাৰ কৰিম সেই কথা শিকিম। কিন্তু সেইখিনি কথা শিকাৰ আগত আমি ৰেণ্ডমলি কেইটামান মলিকিউল ট্ৰাই কৰি চাওঁ
যাতে আগৰ ভিডিঅ'টোত যিখিনি কথা শিকিছিলোঁ সেইখিনি কথা আমাৰ সম্পূৰ্ণ আয়ত্তলৈ আহিছে নাই তাক এবাৰ টেষ্ট কৰি চাব পাৰোঁ। অ'কে চ' চাওঁ মই কমপ্লেক্স ছাবষ্টিটুৱেণ্ট ইয়াত ওলাব পাৰে নোলাব পাৰে, মই এনেই ৰেণ্ডমলি কেইটামান মলিকিউল ট্ৰাই কৰি চাওঁ। যদি তাত কমপ্লেক্স ছাবষ্টিটুৱেণ্ট থাকে তেতিয়াহ'লে আমি কমন নেমিং স্কিম আৰু আমাৰ যিটো জেনেৰেল এপ্ৰ'চ আছিলে দুইটা দি কেনেবাকৈ কম্পাউণ্ডটো নেমিং কৰিব পাৰি নেকি তাক উলিয়াবলৈ চেষ্টা কৰিম। চ' ছাপ'জ এইটো কম্পাউণ্ড, এনেকুৱা ধৰণৰ এটা যদি কম্পাউণ্ড আমাৰ ওচৰত থাকে তেতিয়াহ'লে ইয়াক আমি কেনেকৈ নেমিং কৰিম। অ'কে ইতিমধ্যে আমি বোন লাইনৰ পৰা ষ্ট্ৰাকচাৰলৈ কনভাৰ্ট কৰাৰ গোটেই কাহিনীখিনি কৰিছোঁ। তো এইটো কম্পাউণ্ডক যদি ষ্ট্ৰাকচাৰলৈ কনভাৰ্ট কৰোঁ তো ৰাফলি মই হাইড্ৰজেনবোৰ ইউজ নকৰাকৈ জাষ্ট অকল এইবোৰ পইণ্টত কাৰ্বন এটম দি পিনি শ্ব' কৰিবলৈ চেষ্টা কৰিম। সময় অকণমান বাচিব আমাৰ তেতিয়া, তো হয়তো কথাবোৰ বুজি পোৱা যাব কাৰণ একেখিনি কথাই, কেৱল মাত্ৰ হাইড্ৰজেনবোৰ আমি ইউজ নকৰাকৈ চিধা চিধি কাৰ্বন এটমবোৰ শ্ব' কৰি মলিকিউলটো শ্ব' কৰিবলৈ মলিকিউলটো ৰিপ্ৰেজেণ্ট কৰিবলৈ চেষ্টা কৰিছোঁ ষ্ট্ৰাকচাৰেলত। চ' যিহেতু প্ৰতিটো পইণ্টে আমাক এটা এটা কাৰ্বন এটম শ্ব' কৰে গতিকে হাইড্ৰজেনবোৰ আছে বুলি ধৰি লৈছোঁ আৰু কম ষ্টেপত মলিকিউলটোৰ নামটো আমি ৰিপ্ৰেজেণ্ট কৰিব পাৰোঁ নেকি চাওঁ। অ'কে তো ইয়াত প্ৰথম কথা কি কৰিব লাগিব, আমি লংগেষ্ট চেইন বিচাৰিব লাগিব। লংগেষ্ট চেইন বিচাৰিবলৈ হ'লে 1 2 3 4 5 6 7 8 9 10 11 12 13 1 2 3 4 5 6 7 8 9 10 11 12 13 অ'কে 13টা আমাৰ কি আহি গ'ল, কাৰ্বন চেইন আহি গ'ল। তো যিহেতু আমাৰ ওচৰত এতিয়া দুটা 13টা কাৰ্বন থকা চেইন আছে গতিকে লংগেষ্ট চেইন বিচাৰোঁতে আমাৰ দুটা অপশ্যন আহি যোৱাৰ লগে লগে আমি ছেকেণ্ড ৰুলটো এপ্লাই কৰিব লাগিব। ছেকেণ্ড ৰুল অৰ্থাৎ যদি আমাৰ ওচৰত দুডাল ইকুৱেল নাম্বাৰ অফ কাৰ্বন থকা চেইন পাওঁ তেতিয়াহ'লে কি কৰিছিলোঁ, আমি সেইডাল চেইন চুজ কৰিম যিডাল চেইনত বেছিকৈ নাম্বাৰ অফ ছাবষ্টিটুৱেণ্টছ থাকে। এতিয়া যদি এইডাল চেইন চুজ কৰোঁ, আচ্ছা মই আকৌবাৰ হিচাপ কৰি লওঁ, চ' দুইডাল চেইনত যদি আমি কনচিডাৰ কৰোঁ তেতিয়াহ'লে এই চেইনডাল কনচিডাৰ কৰিলে আমাৰ ওচৰত ছাবষ্টিটুৱেণ্ট থাকিব দুটা, এইটো আৰু এইটো। আনহাতে এডাল চেইন কনচিডাৰ কৰিলে আমাৰ ওচৰত ছাবষ্টিটুৱেণ্ট থাকিব দুটা একেটাই। তো এইটো ক্ষেত্ৰত, এই মলিকিউলটোৰ ক্ষেত্ৰত আমাৰ কোনো ধৰণৰ সমস্যা নাই, আমি যিকোনো এডাল চেইন চুজ কৰি দিলেই অকণমান এইটো ফৰ্মেটত বস্তুবোৰ বিচাৰিবলৈ অকণমান অসুবিধা হয়। তথাপিও কথাবোৰ চাগে বুজি পাইছে, ষ্ট্ৰেইট লাইনত আঁকিলে আমাৰ অলপ সুবিধা হ'লহেঁতেন। বাৰু যি নহওক, আমি যদি এইটো পাৰ্টৰ পৰা এডাল চেইন ইউজ নকৰি এডাল চেইনো ইউজ কৰিলোহেঁতেন তেতিয়াহ'লে আমাৰ ওচৰত ইকুৱেল নাম্বাৰ অফ ছাবষ্টিটুৱেণ্টছে থাকিলেহেঁতেন, বিকজ এডাল চেইন ইউজ কৰিলেও ই ছাবষ্টিটুৱেণ্ট হৈ গ'লহেঁতেন আৰু এতিয়া আমি এডাল চেইন ইউজ কৰাৰ কাৰণে ই ছাবষ্টিটুৱেণ্টছ হৈ গৈছে, য'ত দুইটা ছাবষ্টিটুৱেণ্টে একেই। চ' ইয়াত আমি যিকোনো এডাল চেইন চুজ কৰিলেই হ'ল 13টা কাৰ্বন থকা। এতিয়া আহিল সমস্যা আমাৰ নাম্বাৰিঙৰ ক্ষেত্ৰত। নাম্বাৰিং কৰিবলৈ যদি যাওঁ, আমি এইটো ছাইডৰ পৰা নাম্বাৰিং কৰি আহিলে অভিয়াছলি 1 2 3 4 5 6 7 8 আঠ নম্বৰ কাৰ্বনত তোমাৰ প্ৰথম ছাবষ্টিটুৱেণ্টটো আছে, আনহাতে এইটো ছাইডৰ পৰা মাৰ্কিং কৰিলে 1 2 3 4 5 ফিফ্থ কাৰ্বনত প্ৰথম ছাবষ্টিটুৱেণ্টটো আছে। গতিকে আমি ইফালৰ পৰা মাৰ্কিং কৰিলে, ইফালৰ পৰা নাম্বাৰিং কৰিলে আমাৰ ভুল হ'ব, আমি এইটো ছাইডৰ পৰা নাম্বাৰিং কৰিব লাগিব। গতিকে ই 1 2 3 4 5 6 7 8 9 10 11 12 13 আমাৰ নাম্বাৰিং হৈ গ'ল। নাম্বাৰিং হৈ যোৱাৰ পাছত এতিয়া আহিল ছাবষ্টিটুৱেণ্টকেইটাৰ নেমিং কৰিব লাগে। ছাবষ্টিটুৱেণ্টকেইটাৰ নেমিং কৰিব লাগে, ইয়াত চি এটা কাৰ্বন আছে অৰ্থাৎ ই এটা কি হয় চি এইচ থ্ৰী গ্ৰুপ, আনহাতে ইয়াত ই কি হৈ যাব চি এইচ থ্ৰী চি এইচ টু চি এইচ টু, এইটো এটা গ্ৰুপ। আমাৰ ওচৰত দুটা গ্ৰুপ থাকিলে, দুটা গ্ৰুপ থাকিলে ইয়াৰ নামটো হৈ গ'ল মিথাইল, আনহাতে ইয়াৰ নামটো হ'ব, চাৰিটা কাৰ্বন এটম আছে, চাৰিটা কাৰ্বন এটম থকাৰ কাৰণে ইয়াৰ নামটো কি হৈ যাব বিউটাইল। যিহেতু এই বিউটাইলটোত কোনো ধৰণৰ ব্ৰাঞ্চিং নাই গতিকে ই কেনেকুৱা ধৰণৰ বিউটাইল, ই নৰ্মেল বিউটাইল, গতিকে এইটো গ্ৰুপৰ নাম হৈ গ'ল এন বিউটাইল আৰু এইটো গ্ৰুপৰ নাম হৈ গ'ল মিথাইল। চ' বাকী 13টা কাৰ্বন আছে গতিকে ইয়াৰ নামটো বেছ নেমটো কি হ'ব ট্ৰাইডেক। অ'কে 13টা থাকিলে ট্ৰাইডেক, 14টা থাকিলে টেট্ৰাডেক, এনেকৈ কয়। 10টা ডেক, নেক্সট 11 আনডেক, তাৰপিছত 12 হ'লে ডোডেক,
13 হলে ট্রাইডেক 14 হলে টেট্রাডেক এনেকুৱা টাইপত গৈ থাকিব বাৰু সো যেটো 13 টা আছে 13 টা থকাৰ কাৰণে আমাৰ ৰুট ওয়ার্ড টু আহিব 13 টা থকাৰ কাৰণে আমাৰ ৰুট ওয়ার্ড টু আহিব ট্রাইডেক সকলো সিঙ্গল বন্ড থকাৰ কাৰণে এ এনি সাফিক্স সো মেইন চেইন দালৰ নাম হৈ গল ট্রাইডেকেন এতিয়া বাকি থাকিল সাবস্টিটুয়েন্ট কেটার নাম লিখিব লাগে সাবস্টিটুয়েন্ট কেটার নাম লিখুতা আমি কি কৰিব লাগিব তাহাতৰ অ্যালফাবেটিক্যালি যেটো গ্রুপ আগত আহে সেই গ্রুপটোক আগত লিখিব লাগিব আৰু অ্যালফাবেটিক্যালি যেটো গ্রুপ পিছত আহে তাক পিছত লিখিব লাগিব এতিয়া অ্যালফাবেটিক্যাল নেমটো কনসিডার কৰাৰ সময়ত কালি মই ভিডিওত কৈছিলো যে মিথাইলটোৰ কোনো সমস্যাই নাই ইয়াৰ কাৰণে আমি অ্যালফাবেটিক্যালি অর্ডাৰত এৰেঞ্জ কৰোঁতে এমটো কনসিডার কৰিম আনহাতে এটো কি হয় নর্মেল বিউটাইল এতিয়া নর্মেল বিউটাইল হৈ গেলো এম বস্তুটো যিটো নৰ্মেলৰ কাৰণে আমাৰ ধৰণৰ কোনো ধৰণৰ ৰুল দিয়া নাছিলে গতিকে এইটো আমি জাষ্ট অকল বাকীকেইটা বিউটাইলৰ পৰা তাক ছেপাৰেট কৰি ৰাখিবৰ কাৰণে তাক আমি নৰ্মেল বুলি কওঁ গতিকে এমটো ইউজ কৰিলে নহ'ব ইয়াত আমি কি কৰিব লাগিব বিটো ইউজ কৰিব লাগিব এতিয়া বি আৰু এমৰ ভিতৰত এলফাবেটিকেলি অভিয়াছলি বি আহে গতিকে এই কম্পাউণ্ডটোৰ নাম কি হৈ যাব কে নম্বৰ পজিশ্যনত এই এন বিউটাইলটো আছে ফিফ্থ পজিশ্যনত এন বিউটাইলটো আছে চ' আমি লিখিব লাগিব ফিফ্থ পজিশ্যনত আছে আমাৰ নর্মেল বিউটাইল আর নেক্সট সিক্স পজিশন আছে মিথাইল পজিশন নম্বর সিক্সত আছে মিথাইল আর তার লগত আমার কম্পাউন্ড হয়ে যাব ট্রাই ডেকেন ওকে সো এজ এ হল গোটেই কম্পাউন্ডর নাম তো গম পাইছা সাকে তেতিয়ালে ফিফথ পজিশনত আছে এন বিউটাইল সিক্স পজিশনত আছে মিথাইল আৰু কম্পাউণ্ডটোৰ মেইন চেইনডালৰ নাম হ'ল ট্ৰাই ডেক এন ঠিক আছে চ' দিছ ইজ দ্য নেম অফ দ্য কম্পাউণ্ড তো এই কম্পাউণ্ডটো প্ৰথমতে ট্ৰাই কৰা ইয়াৰ নেমিং কৰিবলৈ চেষ্টা কৰা প্ৰথমতে কি হ'ব পাৰে তো কাৰ্বন এটম আছে অলৰেডি তোমালোকে গম পাইছা তেতিয়াহ'লে এইটো প্ৰব্লেমত আমি কাৰ্বন এটমো শ্ব' নকৰাকৈ কৰিবলৈ ট্ৰাই কৰোঁ কাৰণ আমাৰ ওচৰত সময় নাথাকিব পৰীক্ষাত বাৰে বাৰে গোটেই কথাবোৰ লিখি থাকিবৰ কাৰণে তোমালোকে লাহে লাহে প্ৰেক্টিচ কৰাৰ ফলত তেনেকুৱা হ'বগৈ লাগিব যে কম্পাউণ্ডটো দেখিলেই তুমি বোন লাইনত অট'মেটিকেলি নিজে এনেও গম পাইছা এতিয়া লাহে লাহে যিবোৰ এইবোৰ পইণ্ট আছে চব বস্তু হ'ল কাৰ্বন এটম গতিকে ফাৰ্ষ্ট এই কম্পাউণ্ডটোত আমি আইইউপিএন নমেনক্লেচাৰৰ ৰুলবোৰ এপ্লাই কৰিলে আমি প্ৰথম কাম কৰিব লাগে লংগেষ্ট চেইন বিচাৰিবলৈ কাৰণ লংগেষ্ট চেইন বিচাৰিবলৈ হ'লে 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 1 2 3 4 1 2 3 4 5 6 7 8 9 চ' তোমালোকৰ ওচৰত দুডাল আঠটা কাৰ্বন এইটো কম্পাউণ্ডত এতিয়া দুডাল আঠটা কাৰ্বন থকা চেইন আছে আৰু এডাল নটা কাৰ্বন থকা চেইন আছে গতিকে আমাৰ ওচৰত অভিয়াছলি লংগেষ্ট চেইনডাল হ'ব এইডাল এই মাৰ্কিংবোৰ মই তোমালোকে বুজি পাবৰ কাৰণেহে কৰিছোঁ এইবোৰ নকৰিলেও হৈ যায় বুজি লাহে লাহে প্ৰেক্টিচ কৰিলে নিজে গম পাবাই কথাবোৰ হিচাপ কৰি নিশ্চয় দেখিছা চাগে 1 2 3 4 5 6 7 8 9 নটা কাৰ্বন থকা চেইন আছে আমাৰ ওচৰত সকলোতকৈ দীঘল গতিকে ইয়াত আমাৰ বেছি ছাবষ্টিটুৱেণ্ট থকা নথকাৰ কোনো কাহিনী নাই য'ত যিটো দেখিছোঁ আমি সেইমতে কম্পাউণ্ডটো ছল্ভ কৰিবলৈ ট্ৰাই কৰিব লাগে তো আমাৰ এতিয়া ছাবষ্টিটুৱেণ্ট আহি গ'ল ইয়াত এটা মিথাইল গ্ৰুপ আৰু এজে হ'ল এইটো এটা কি গ্ৰুপ হ'ব তিনিটা কাৰ্বন থকা প্ৰপাইল গ্ৰুপ কি প্ৰপাইল এন প্ৰপাইল গ্ৰুপ চ' আগৰটো নিচিনা একেটাই হ'ব কাহিনী বেচিকেলি এতিয়া নাম্বাৰিং কৰিবলৈ হ'লে এইফালৰ পৰা কৰিলে অভিয়াছলি 1 2 3 4 5 ফিফ্থ পজিশ্যনত আহিব আনহাতে এইটো ছাইডৰ পৰা নাম্বাৰিং কৰিলে আমাৰ থাৰ্ড পজিশ্যনত আহে গতিকে আমি নাম্বাৰিংটো এইটো ছাইডৰ পৰা কৰি যাম থাৰ্ড ফ'ৰ্থ 1 2 3 4 5 3 4 আৰু ফিফ্থ পজিশ্যনত আমাৰ ছাবষ্টিটুৱেণ্ট আছে যাৰ নামকেইটা হ'ল এইকেইটা হ'ল মিথাইল আৰু ই হৈ গ'ল প্ৰপাইল প্ৰপাইল গ্ৰুপ তিনিটা কাৰ্বন থকাৰ কাৰণে সি প্ৰপাইল গ্ৰুপ হৈ গ'ল চ' প্ৰপাইল আৰু মিথাইলৰ ভিতৰত এম এন অ' পি তো পিটো পিছত আছে এমটো আগত আছে গতিকে এলফাবেটিকেল অৰ্ডাৰত ফাৰ্ষ্ট আহিব 3.4 ডাই মিথাইল নেক্সট ফিফ্থ পজিশ্যনত প্ৰপাইল কেনেকুৱা ধৰণৰ প্ৰপাইল গ্ৰুপ তাৰ নামটো আছিলে এন প্ৰপাইল গ্ৰুপ আৰু ইন ট'টেল আমাৰ ওচৰত কিমান আছিলে 1 2 3 4 5 6 7 8 9 নটা আছিলে চ' ননেন ননেন চ' কম্পাউণ্ডটো বৰ বিশেষ টান নাছিলে ইনফেক্ট কমপ্লেক্স ছাবষ্টিটুৱেণ্ট এতিয়ালৈকে পোৱাই নাই আমি
চাওঁ পৰৱৰ্তী প্ৰব্লেমবোৰত দেখা যাওক কমপ্লেক্স ছাবষ্টিটুৱেণ্ট পালে আমাৰ কাৰণে ভাল প্ৰেক্টিছটো ভাল হ'ব সো নেক্সট ছাবষ্টিটুৱেণ্ট সৰি নেক্সট কম্পাউণ্ডটো যদি এইটো হয় তেতিয়াহ'লে আমাৰ প্ৰথম কাম হ'ব যে আমি লংগেষ্ট চেইন বিচাৰিব লাগে লংগেষ্ট চেইন বিচাৰিব লাগে 1 2 3 4 5 6 7 8 9 10 দহটা আছে আৰু অপশ্যন 1 2 3 4 5 6 7 8 9 নটা আছে সো লংগেষ্ট চেইন আমাৰ দহটা কাৰ্বন থকা এই চেইনডালে ল'ব লাগিব সো এডাল চেইন যদি আমি লওঁ এডাল চেইন যদি আমি লওঁ তেতিয়াহ'লে আমাৰ ওচৰত টোটেল ছাবষ্টিটুৱেণ্ট থাকিব 1 2 3 4 চাৰিটা থাকিব অ'কে তো নেক্সট কাম কৰিব লাগে আছে আমাৰ নাম্বাৰিং কৰিব লাগে নাম্বাৰিং কৰিলে ইয়াত ছেকেণ্ড পজিশ্যনত আহিব ছাবষ্টিটুৱেণ্ট এইটো ছাইডৰ পৰা বহুত বেছি পিছত আছে গতিকে নাম্বাৰিংটো আমি এইটো পজিশ্যনৰ পৰা কৰিব লাগিব এইটো ছাইডৰ পৰা 1 2 3 4 5 6 7 8 9 10 সেইটো হৈ গ'ল আমাৰ নাম্বাৰিং এতিয়া আহিল গ্ৰুপ কেইটাৰ নামবোৰ প্ৰথম লিখি ল'ব লাগিব বিকজ অভাৰঅল কম্পাউণ্ডটোৰ নামটো লিখিবলৈ জৰুৰী আছে অভাৰঅল কম্পাউণ্ডটোৰ নাম দহটা কাৰ্বন আছে গতিকে ৰুট ৱৰ্ড আহিব ডেক আৰু ছাফিক্স আহিব এন বাকী থাকিল গ্ৰুপ কেইটাৰ নামবোৰ লিখি ল'ব লাগে তো এইটো এটা চিম্পল ছাবষ্টিটুৱেণ্ট CH3 আছে গতিকে ইয়াত কোনো ধৰণৰ সমস্যা নাই ই হৈ গ'ল মিথাইল কেই নম্বৰ পজিশ্যনত মিথাইল 2 নম্বৰ পজিশ্যনত মিথাইল ইউ এটা চিম্পল ছাবষ্টিটুৱেণ্ট অবভিয়াছলি ইউ এগেইন মিথাইল তো ই হৈ যাব 5 নম্বৰ পজিশ্যনত আৰু এটা মিথাইল আছে এইটো এটা চিম্পল ছাবষ্টিটুৱেণ্টে হ'ব বিকজ ইয়াত দুটা কাৰ্বন এটম আছে আৰু দুটা কাৰ্বন এটম থাকিলে আমি গম পাওঁ এই নামটো এই গ্ৰুপটোৰ নামটো হৈ যায় কি ইথাইল এইটো গ্ৰুপ হৈ গ'ল ইথাইল তো আমাৰ চাৰিটা ছাবষ্টিটুৱেণ্টৰ ভিতৰত তিনিটাৰ চিম্পল নেমিং আছিলে বাকী থাকিল এই প্ৰব্লেমটো এই এই ছাবষ্টিটুৱেণ্টটো এতিয়া এই ছাবষ্টিটুৱেণ্টটো যদি আমি ডেপ্থত যাওঁ বা কাৰ্বন এটমবোৰ ড্ৰ কৰোঁ তেতিয়াহ'লে ইয়াৰ কাহিনীটো কেনেকুৱা হৈছে এইটো হৈছে তো এই গ্ৰুপটোৰ নাম তোমালোকৰ যদি মনত আছে তেতিয়াহ'লে এই গ্ৰুপটোৰ নাম কি আছিলে কেইটা কাৰ্বন এটম টোটেল তিনিটা কাৰ্বন এটম থাকিলে আমি কি বুলি কওঁ প্ৰপাইল প্ৰপাইল দুই ধৰণৰ আছিলে এটা আছিলে এন প্ৰপাইল আৰু এটা আছিলে আইচ'প্ৰপাইল চ' আইচ'প্ৰপাইল কেনেকুৱা আছিলে আইচ'প্ৰপাইল সেইটো প্ৰপাইল গ্ৰুপ য'ত চেইনডালৰ শেষৰ পৰা ছেকেণ্ড কাৰ্বনটোত এটা মিথাইল গ্ৰুপ থাকে গতিকে এই গ্ৰুপটোৰ নামটো হৈ গ'ল আইচ'প্ৰপাইল এই গ্ৰুপটোৰ নামটো হৈ গ'ল আইচ'প্ৰপাইল কমন নেমিঙত চ' আমি প্ৰথম আইচ'প্ৰপাইল ৱৰ্ডটো ইউজ কৰি বা ছাবষ্টিটুৱেণ্টৰ আইচ'প্ৰপাইল নামটো ইউজ কৰি নেমিংটো কৰিবলৈ চেষ্টা কৰিম তাৰপিছত আকৌ আমি এটা জেনেৰেল স্কিম শিকিছিলোঁ সেই জেনেৰেল স্কিম মতে কি হ'ব সেইটো ট্ৰাই কৰিম ইয়াৰ লগতে চ' এতিয়া প্ৰথম কাম কি আছে এলফাবেটিকেল অৰ্ডাৰ ডিটাৰমাইন কৰিব লাগে এলফাবেটিকেল অৰ্ডাৰ ডিটাৰমাইন কৰিবলৈ হ'লে মিথাইল আৰু ইথাইলৰ ভিতৰত ইথাইলটো আহিব প্ৰথম আৰু আইচ'প্ৰপাইলত এগেইন মনত পেলোৱা কি আছিলে যে যদি আইচ' আৰু নিঅ' ৱৰ্ড দুটা থাকে ছাবষ্টিটুৱেণ্টৰ আগত তেতিয়াহ'লে আমি আইচ' আৰু নিঅ'টোক কনচিডাৰ কৰিম ছেকেণ্ডেৰী আৰু টাৰ্চিয়েৰীটোক কনচিডাৰ নকৰিছিলোঁ যিহেতু আইচ'টোক কনচিডাৰ কৰিম গতিকে ইয়াত ফাৰ্ষ্ট লেটাৰটো আই বুলি ধৰিব লাগিব তো ই আৰু আইৰ ভিতৰত অভিয়াছলি কি আহিব তেতিয়াহ'লে ইটো আগত আহিব আৰু ইৰ পিছত আহিব আইচ'প্ৰপাইল আইচ'প্ৰপাইলৰ পিছত আহিব মিথাইল গতিকে অভাৰঅল গোটেই কম্পাউণ্ডটোৰ নাম হৈ যাব প্ৰথম আহিব ইথাইল কেই নম্বৰ পজিশ্যনত ইথাইল ইয়াতে লিখোঁ আৰু 6th পজিশ্যনত আছে ইথাইল তাৰপিছত ইথাইলৰ পিছত কি আহিব মিথাইলটো নাহিবই মিথাইলটো শেষত আহিব একেবাৰে শেষত বিকজ MNOP চৰি আইটো আগত আছে তো ইথাইলৰ পিছত ইৰ পিছত আই আহিব নেক্সট আইচ'প্ৰপাইল গ্ৰুপটো আহিব আইচ'প্ৰপাইল গ্ৰুপটো আছে 4th পজিশ্যনত গতিকে ইয়াত লিখিব লাগিব 4th পজিশ্যনত কি আছে 4th পজিশ্যনত আছে আমাৰ আইচ'প্ৰপাইল গ্ৰুপ কণ্টিনিউ কৰিবা একেটা লাইনতে লিখিব ইয়াত ঠাই নাই কাৰণে মই তেনেকৈ লিখিছোঁ বাৰু তাৰপিছত আহিলে আমাৰ দুটা মিথাইল গ্ৰুপ এটা ক'ত ক'ত আছে 5th আৰু 2nd পজিশ্যনত আছে গতিকে 2.5 কেইটা মিথাইল দুটা মিথাইল ডাই মিথাইল এইকেইটা হ'ল আচ্ছা ইয়াত ব্ৰেক নালাগিব 2.4 ডাই মিথাইল নেক্সট ডেকেন তাৰমানে এজ এ হ'ল গোটেই কম্পাউণ্ডটোৰ নাম হৈ যাব তোমাৰ 6-ইথাইল 4-আইচ'প্ৰপাইল
2.5 डाइमिथाइल आरो खदौ हेखत 10 टा थकार कारणे देखेन ओके ओ अच्छा यार माजते आरोटा कथा कह यार अगर भिडिओ तो मोर की होइसिले नम्बरिंग अक प्रब्लेम 5 लिख लगे मैं 5 ठाई 4 लिखी पाल कलकुलेन हिसाब खेली मिली कारण तमें मैं इनके हिसाब करलो तो सपोज ये तो 5th पजिशन आमार ग्रुप तो आसे तो मैं 5th टू 4 बुली देखी पाए 4 हिसाब लिखी दिल तो केतियाबा कि हो जाए बहुत बेसि प्रब्लेम कर पाशत अकमान कन्सेन्ट्रेशन के हेरा जाए बहुत कथा कह थोड़ा हो जाए तो कन्सेन्ट्रेशन हेरा जो कारण के अकान नम्बरिंग खेली मिली दूटा हम पे नम्बरिंग खेली मिली मैंने कि कब विचार मैं जास्ट एक जानवा तो इतना चार लिख लगे चार मैं तीन हिसाब कर पालू मैंने मजद कार्बन हिसाब थी तो ये बस्तुबूर अकान सवधान हाँ मोर भूल थी गल भिडि तो परपक्ष जाते तैनान भूल तुम लोगों नए चेस्ा कर और जो देखा जाए क्या मोर एनक नम्बरिंग खेली मिली से भिडि तो हम कमेन्ट अनलाइन तुम लोग मेनशन कर दिवा मोक कथा ठीक है ओके सो ये आमार द्वित एग्जाम्पल ओके सो यू कर हम कहनी अच्छा एट हम हम अच्छा हम थक एक ना 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13 ओके हमारे तेरह कार्बन थका चेन एटा आसे एफ वन टू थ्री फोर फाइव सिक्स सेवेन एट नाइन टेन इलेवेन ट्वेल्व थार्टीन ओके थार्टीन थार्टीन के दुडाल चेन आस सो दुडाल चेन थकार लगे लगे अभियासलि कि कर लगे नेक्स्ट आम सबस्टिट्यूएंट नम्बर जीडल चेन बेसि सेडल लगभग इडाल लोले सबस्टिट्यूएंट पम ओवर और नेक्स्ट इतना पा इतना दूटा तीन चार और यहडाल चेन लोले 1, 2, 3 इतने तीन हम 4, 5, 6 सो अबियासलि जो सबस्टिट्यूएंट बेसि तुम लोग हिसाब कर सब कम्पाउंड जो सबस्टिट्यूएंट बेसि चेनडाल लब लगे वन टू थ्री फोर फाइव सिक्स सेवेन एट नाइन टेन इलेवेन टूवेल्व थार्टीन ओके सो थार्टीन ये तो ग्रुपो बड़ विशेष नाहिले अकमान कम्प्लेक्स कर पेलाओ ओके ठीक है कम्पाउंड अकमान कम्प्लेक्स कम्प्लेक्स सबस्टिट्यूएंट नाइकिया हो गल तार माने सब सिम्पल सबस्टिट्यूएंट हो थाकिले अकमान आमार कम्प्लेक्स सबस्टिट्यूएंटर प्रैक्टिस लगे और अकान कर पारि निकी हाँ ये एक कथा इफाल इफाल इतना दूँ ओके ओके सो धरल कम्पाउंड तो हेतु आमार कम्प्लेक्स सबस्टिट्यूएंटर प्रैक्टिस लगे सेकारणे मैं अकमान सबस्टिट्यूएंट जिकिटा थाकि गले किटा अकमान कम्प्लेक्स कर दिबले चेष्टा करिछो प्रैक्टिस तो कारणे बाकी एने एटा ओवरऑल गुटे कम्पाउंड जदि चेक करिछो तेतियाले हे डाल चेने सबके दिघल 13 टा बारो तेतियाले कि थाकिल नम्बरिंग कर लगे इतना नम्बरिंग हमें साइड पर नम्बरिंग करो सेकेंड पजिशन आसे एक साइड पर नम्बरिंग कर दिले थर्ड पजिशन आसे सो अबियासलि आमार नम्बरिंग पेटार्न तो यह साइड पर 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13 13 এতিয়া বাকি থাকিল গ্রুপ কেটার নাম লিখিব লাগে আচ্ছা ইয়ার আগৰ প্ৰবলেমটো আমি অকল আইসো প্ৰোপাইলৰ কথা লিখি থৈ দিলোঁ ইটো জেনারেল ট্রেনটোৰ কথা
জেনেৰেল আমাৰ যিটো ৱে আছিলে জেনেৰেল এপ্ৰ'চটো যিটো আছিলে কমপ্লেক্স ছাবষ্টিটুয়েণ্টৰ নমেনক্লেচাৰ সেইটো ইউজ কৰিব পাহৰি থাকিলোঁ। তোমালোকে নিজে ঘৰত এবাৰ প্ৰেক্টিছ কৰিবা, এইটোত আমি দুইটা স্কিমে দিয়ে নেমিং কৰিবলৈ চেষ্টা কৰিম। অ'কে, প্ৰথম চবতকৈ চিম্পলকেইটা লিখি লওঁ। এইটো কি হৈ গ'ল, ইয়াত লিখিব দৰকাৰ নাই, মিথাইল, এইটো এটা CH3 মিথাইল, এইটো এটা CH3 মিথাইল, তিনিটা মিথাইল, এইটো ইথাইল, এইটো ইথাইল, ইথাইল গ্ৰুপ। তো চিম্পল ছাবষ্টিটুয়েণ্ট হৈ গ'ল, কমপ্লেক্স দুটা আছে এতিয়া। তো কমপ্লেক্স দুটা থাকিলে এইটোক যদি আমি লিখি পেলাওঁ কাৰ্বনবোৰৰ কথা, তেতিয়াহ'লে ভেলেন্সিৰ কাৰণে কাহিনীটো এইটো হ'ব। তো চিনি পাইছাই এগেইন, এতিয়া অলপ আগত কৰা যিটো প্ৰব্লেম আছিলে সেইটোৰ নিচিনা একেই। কি নাম ইয়াৰ, ইয়াৰ নামটো হৈ গ'ল আইচোপ্ৰপাইল। প্ৰথম কমন নেম ইউজ কৰিবলৈ চেষ্টা কৰোঁ যদি সম্ভৱ হয়, আৰু যদি সম্ভৱ নহয় তো নহ'লেই আৰু। ইয়াত এতিয়া কমন নেমিঙত কাহিনী মোৰ মতে নাহিব চাগে, চোৱাচোন আহিছে নেকি কেনেবাকৈ কমন নেমিঙত ইয়াৰ কাহিনী আহিছে নেকি। এটা, দুটা, তিনিটা, চাৰিটা, পাঁচটা, ছটা, ছটা থকা আমাৰ কাহিনী নাই। তো এটা কাম কৰোঁ, ইয়াত আমি তাত তুমি আইচোপ্ৰপাইল লিখা বা ইভাগে লিখিলেও হ'ব, আইচোপ্ৰপাইল লিখিলেও হ'ব, নামটো গ্ৰুপটোৰ নাম, সেইটো গ্ৰুপৰ নাম। কিন্তু যিহেতু এইটো কম্পাউণ্ড অলৰেডি আমি জেনেৰেল এপ্ৰ'চটো এপ্লাই কৰিবই লাগিব, গতিকে ইয়াতো কৰি দিওঁ আৰু আইচোপ্ৰপাইল লিখা, ভুল নহয়, ভুল নহয় কি, শুদ্ধ হ'ব, ভালে হ'ব। কিন্তু যিহেতু ইউটিউব ছাবষ্টিটিউটত আমি অলৰেডি জেনেৰেল এপ্ৰ'চটো ইউজ কৰিমেই, গতিকে ইয়াতো কৰি চাওঁ, প্ৰেক্টিচ হ'ব এটা। প্ৰথম এইটোৰ পৰা আৰম্ভ কৰোঁ, ইয়াৰ নেমিংটো কেনেকৈ হ'ব। কালি কৈছিলোঁ মেইন হাইড্ৰ'কাৰ্বন চেইনডালৰ লগত গ্ৰুপটোৰ যিটো কাৰ্বন ডাইৰেক্টলি এটাচড হৈ আছে সেই কাৰ্বনটোক আমি দিব লাগে নাম নাম্বাৰ 1। মেইন হাইড্ৰ'কাৰ্বন চেইনডালৰ লগত কমপ্লেক্স ছাবষ্টিটুয়েণ্ট গ্ৰুপটোৰ যিটো কাৰ্বন ডাইৰেক্টলি এটাচড হৈ আছে সেই কাৰ্বনটোক নাম্বাৰ দিব লাগে 1। তাৰ পৰা আৰম্ভ কৰি কমপ্লেক্স ছাবষ্টিটুৱেণ্টটোৰ ভিতৰত লংগেষ্ট চেইনডাল বিচাৰিব লাগে। ইয়াৰ পৰা আৰম্ভ কৰিলে এইটো চাইডে গ'লে ছাবষ্টিটুৱেণ্ট যদি যাওঁ দুটা কাৰ্বন থকা চেইন পাম, এফালৰ পৰা গ'লে 1, 2, 3 তিনিটা কাৰ্বন থকা চেইন পাম, ইয়ালৈকে গ'লে 1, 2, 3, 4 চাৰিটা কাৰ্বন থকা চেইন পাম। গতিকে ছাবষ্টিটুৱেণ্টটোৰ ভিতৰত, দেই ছাবষ্টিটুৱেণ্টটোৰ ভিতৰত লংগেষ্ট চেইনডাল এইডাল, কালি কৰিছিলোঁ আমি ছাবষ্টিটুৱেণ্টটোৰ ভিতৰত লংগেষ্ট চেইনডাল এইডাল। তো ইয়াৰ নামটো কি হ'ব, যদিহে আমি সেই কালি যেনেকৈ কৰিছিলোঁ এই পাৰ্টটো নাই বুলি চিন্তা কৰোঁ, তেতিয়াহ'লে যিহেতু চাৰিটা কাৰ্বন আছে, চাৰিটা কাৰ্বন থাকিলে ছাবষ্টিটুৱেণ্টটোৰ নামটো হ'লহেঁতেন বিউটেন, আৰু সেই বিউটেনটোৰ 1 নম্বৰ পজিশ্যনত এটা মিথাইল আৰু 2 নম্বৰ পজিশ্যনত, এইটো 2 নম্বৰ পজিশ্যন হ'ব, ইফালৰ পৰা আহিলে 1 নম্বৰ পজিশ্যনত এটা মিথাইল আৰু 2 নম্বৰ পজিশ্যনত আৰু এটা মিথাইল আছে। গতিকে ইয়াৰ নামটো হৈ গ'লহেঁতেন 1,2 ডাই মিথাইল বিউটেন হৈ গ'লহেঁতেন যদিহে ই অকলে থাকিলেহেঁতেন। কিন্তু ই অকলে নাই, কি হৈছে, এটা হাইড্ৰ'কাৰ্বন চেইনৰ লগত ছাবষ্টিটুৱেণ্ট হিচাপে আছে, আৰু যেতিয়াই ছাবষ্টিটুৱেণ্ট হিচাপে থাকে তেতিয়াই সি এলকেইন হৈ নাথাকি, কি হৈ যায়, এলকাইন, আৰু যেতিয়াই এলকাইন হৈ যায় তাৰ নামটো হৈ যায় বিউটাইল। তো এই কমপ্লেক্স পাৰ্টটোৰ নাম হৈ গ'ল 1,2 ডাই মিথাইল বিউটাইল গ্ৰুপ। অ'কে, ছিমিলাৰ কাহিনীত ইয়ালৈ যাওঁ এতিয়া। ইয়াত কি হৈছিলে, মেইন চেইনডালৰ লগত কমপ্লেক্স ছাবষ্টিটুৱেণ্ট গ্ৰুপটোৰ যিটো কাৰ্বন এটম ডাইৰেক্টলি এটাচড হৈ থাকে তাক দিব লাগিব 1 নম্বৰ। মেইন চেইনডালৰ লগত কমপ্লেক্স ছাবষ্টিটুৱেণ্টটোৰ যিটো কাৰ্বন এটম ডাইৰেক্টলি এটাচড হৈ আছে তাক দিব লাগিব 1 নম্বৰ। সেই 1 নম্বৰ কাৰ্বনটোৰ পৰা আৰম্ভ কৰি ছাবষ্টিটুৱেণ্টটোৰ ভিতৰত লংগেষ্ট চেইন যিডাল হ'ব সেইডাল আমি বিচাৰিব লাগে। এতিয়া ইয়াৰ পৰা ষ্টাৰ্ট কৰিলে এফালে গ'লেও দুটা, ইফালে গ'লেও দুটা, যিকোনো এটা চাইডে যদি আমি চুজ কৰি দিওঁ তেতিয়াহ'লে ছাবষ্টিটুৱেণ্টৰ ভিতৰত লংগেষ্ট চেইন এডাল। তো ই যদি 1 নম্বৰ, ই 2 নম্বৰ কাৰ্বন, তাৰমানে যদি ই কাৰো লগত লাগি নাথাকিলেহেঁতেন তেতিয়াহ'লে ইয়াৰ নামটো হ'ল কি হেঁতেন, ইথাইন, ইথেন হ'লহেঁতেন। ইয়াৰ নামটো কি হ'লহেঁতেন, ইথেন হ'লহেঁতেন। আৰু সেই ইথেনটোৰ 1 নম্বৰত কি আছে, মিথাইল আছে, গতিকে ইয়াৰ নামটো হ'লহেঁতেন 1-মিথাইল ইথেন। কিন্তু যদি লাগি নাথাকিলেহেঁতেন তেতিয়া এইটো হ'লহেঁতেন, ই কি হৈছে, লাগি আছে। যদি লাগি থাকে তেতিয়াহ'লে ই ইথেন হৈ থাকিবনে,
निश्चय नाथा कि इथेन तो जब इथाइल ओके सो ए ग्रुप तो नाम 1,2 डाइमिथाइल ब्यूटाइल ए ग्रुप तो नाम 1-methyl इथाइल बाकी ये ग्रुपर नाम जानवे एक ग्रुपर नाम जानवे एक ग्रुपर नाम जानवे इतना इहतक अल्फाबेटिकली एरेंज कर लगे अल्फाबेटिकली एरेंज कर अल्फाबेटिकली एरेंज कर प्रथम कथा इ आसे इथाइल इहते क्या हो गल यू यूज करल अलरेडी ओके डाइमिथाइल हो गल इल मिथाइल कम्पाउंड अकान डांगर हारे कथा अलग बेसी हो गए बट कथा हल कन्सेप्ट क्लियर कर डांगर डांगर प्रब्लेम कर ओके ठीक है सो विशाल सगर एन इतना कि लगे कि अल्फाबेटिकल एरेंज कर लगे एरेंज करते कथा मन रखा कम्प्लेक्स सबस्टिट्यूएंट जी आज कम्प्लेक्स सबस्टिट्यूएंट बोर अल्फाबेटिकल नेमिंग करोते एज ए होल गुटे सबस्टिट्यूएंट नाम तो तुम कन्सिडार कर लगे इतना जनेके आइसो नियो कहनी आज आइसो तो कन्सिडार कर लगे नियो तो कन्सिडार कर लगे किंतु द सेकेंड इयर टर्सियरी तो कन्सिडार कर नागे ठीक तेनेके तुम ये कम्प्लेक्सबूर एज ए हल इ डाय आज आगर बोर्ड चुना डाइमिथाइल ट्राइमिथाइल जो लिखो तेतियाले मिथाइल तो कन्सिडार करिसिलु केतिया जेतिया हाती एक सिम्पल सबस्टिट्यूएंट होय आसिले किंतु एतिया हि सिम्पल सबस्टिट्यूएंट होय जुवा नाय होय थका नाय हि कि होय गेल द कम्प्लेक्स सबस्टिट्यूएंट तो कम्प्लेक्स सबस्टिट्यूएंट जेतिया पाय जाबा पाय जुवार लगे लगे ए डाय ट्राइ जदिओ थाके कम्प्लेक्स सबस्टिट्यूएंटर भितर तेतियाले तुमि डि टि बा जि टेट्रा जि नाथाको खे लेटरबुर कन्सिडार करिबो लागিব बुझि पाइसा कि कयसु अल्फाबेटिकल नेमिंग जितिया सिंपल सबस्टिट्यूएंट्स बुर आसिले जेनेके आमार कम्पाउंड बुर की 1,2 डाइमिथाइल ऑक्टेन 1,3 ट्राइ इथाइल नोनेन एनका टाइपर कम्पाउंड बुर तेतिया अवश्य डाय ट्राइ अल्फाबेटिकल नेमिंग अहार कहनी ना बार मिथाइल इथाइल आसिले तात किंतु एतिया कम्प्लेक्स सबस्टिट्यूएंट जितिया होय गल कम्प्लेक्स सबस्टिट्यूएंट बुर शब्द सबस्टिट्यूएंटर नाम तो भितर एतिया डाय आसे तो तुम बोले डाय तो आगत कन्सिडार करा नासिल एतिया डाय तो नकर नहब इतना सबस्टिट्यूएंट हो गल कम्प्लेक्स जैसे कम्प्लेक्स सबस्टिट्यूएंट हो जाए जैसे तुम बेलेक् कम्प्लेक्स सबस्टिट्यूएंट आइसो और नियो तो कन्सिडार कर ठीक तैने कम्प्लेक्स सबस्टिट्यूएंट डाय ट्राइ सभी लेटारों कन्सिडार कर लगे ओके आम आसे इथाइल मिथाइल मिथाइल और डाय मिथाइल तमान सबतक प्रथम कौन तो प्रथम अबियासलि डि तथाइल तार पद मिथाइल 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 तार पद मिथाइल इथाइल बुझी पासा सो ये कम्पाउंड नाम तो हो जामार प्रथम 1,2 डाइ इथाइल ब्यूटाइल के नम्बर पजिशन आज से 9 पजिशन आज सो कम्पाउंड नाम प्रथम 9,1,2 डाइ मिथाइल इथाइल डाइ ओ सॉरी इथाइल डाइ मिथाइल ब्यूटाइल आसले डाइ मिथाइल ब्यूटाइल तार पिछत डिर पिछत इ कत आछे इथाइलर आछे नि कबात इथाइलर कबात आछे ना इथाइलर नाइ सो के नम्बर पजिशन इथाइल 10 पजिशन सो 10 पजिशन आछे तुम्हार इथाइल इथाइल गल तार पिछत एटा मिथाइल तीनटा आछे आरो मिथाइल इथाइल एटा आछे सो अल्फाबेटिकली एरेंज करबोले होल अबियसलि मिथाइल तो आगत आहिबो लागিব कारण इयातो मिथाइल एकेलगत आछे तार पिछत हे इथाइलर काहिनि आहिबो इ तो आहिबो तार पिछत सो इलाके तो टाइ हुआ जिकिब कौन इतो लेटारे ना न इार पद इथाइल इतनी एफ जो थे मिथाइल बोले क्या मिथाइल पेन्टाइल एने टाइप जो शब्द हलन तेहले मिथाइल तो टाइ हो गए नेक्स्ट पी और इर भर इ जिकिलेन इ आगत आई गलन कि मिथाइल से गए मिथाइल तो आगत सो क्या मिथाइल आथाइल हो गल ये हो गल तीन मिथाइल आज तीन मिथाइल कत कत आए 11 आसे 3 आसे और 2 आसे सो एफल 2,3,3
2, 3, 11 पजिशन मिथाइल आसे कैटा तीन ट्राई मिथाइल हो गल तार पिसत लास्ट एटो आहिबो कि नाम हम यार के नम्बर पजिशन आसे चारि नम्बर पजिशन चारि नम्बर पजिशन कि आसे चारि नम्बर पजिशन आसे वन मिथाइल इथाइल हो ग्रुप खिनि नाम खिनि आहिले प्रिफिक्स खिनि आहिले एटा मेन वर्ड तो लिखा एकटा लाइनत लिखिब लागे परापक्षत অপশনে নাই কি করিম এটা কেটা আসলে কার্বন এটম হেরাই থাকিল তেরোটা তেরোটা হলে ট্রাই বেক এন এটা হল কম্পাউন্ডর নাম কম্পাউন্ডটা ডাঙর গতিকে নামটো ডাঙর হব লাগিব বুঝি বলে পারিছা বলি ভাবিছো মই ओके ठीक है नेक्स्ट प्रब्लेम तो ले जाओ बोध करो मोर कतो भूल हो थका ना सद्यते चकुत पड़ा ना मोर भूल तथा जो पास के क्या पास के मैं कि नेक्स्ट भिडियो जो मैं इतना घर गई चेक करते जो क्या और भूल ऊल् इतना मोस्ट प्रबली थको ना इतना तथापि मानु हिसाब थकी जो चांस थक जाए के फोकास तो माजे माजे इफाल इफाल हो जाए लगरटा कले अटो फोकास लि सरी मेनुअल फोकास मेनुअल सेटिंग्स गई फोकास तो ठीक कर लो बोले फिक्स कर लि এটা বিচাৰিলোঁ নেপালোঁ মই কি কৰিম এতিয়া তো উপায় নাই মাজে মাজে হেৰাই যায় তথাপিও আহি যায় ঈশ্বৰ কৃপাত গোটেইটো আহিছে ঠিক আছে হাইড্ৰজেনবোৰ দি নাথাকোঁ আৰু দেই গম পাবাই না আছে আৰু হাইড্ৰজেন এতিয়ালৈকে আই পেকৰ হিৰো হৈ গৈছে তোমালোকে প্ৰথম কাম কি লংগেষ্ট চেইন বিচাৰিব লাগে লংগেষ্ট চেইন বিচাৰি থাকিবলৈ শিকিছাই চাগে কেনেকৈ কৰিব লাগে টোটেল দুই তিনি আচ্ছা লংগেষ্ট চেইন হৈ গ'ল নেক্সট নেক্সট কি নাম্বাৰিং কৰিব লাগে নাম্বাৰিং কৰিবলৈ হ'লে কোনফালৰ পৰা আহিবলৈ এইফালৰ পৰা দেখিছোঁৱেই আৰু কি কাহিনী এইটো চাৰি নম্বৰ পজিশ্যনত ইয়াত আহিব ইফালৰ পৰা কেই নম্বৰত আহিব ঠিক নাই পাঁচ ছয় সাত সাত নম্বৰ আৰু চাৰি নম্বৰ পজিশ্যনত গ্ৰুপ আছে টোটেল নম্বৰ অফ ছেভেন এইট নাইন টেন ইলেভেন টুৱেলভ টুৱেলভ বাৰটা আছে বাৰটা হোৱাৰ লগে লগে কি আছিলে আনডেকৰ পিছত দুডেক বাৰটা হ'লে দুডেক ন দুডেক তাৰপিছত কি কৰিব লাগে তাৰপিছত তোমাৰ গ্ৰুপ যিকেইটা আছে সেই গ্ৰুপকেইটাৰ নেমিং কৰিব লাগে চলো কৰোঁতে হে কিয়া হে কৰিয়ে ল'লোঁ এইজোপা আৰম্ভ কৰোঁ ইফালে যাম তাৰপিছত মেইন চেইনডালৰ লগত কমপ্লেক্স ছাবষ্টিটুৱেণ্টটোৰ যিটো কাৰ্বন ডাইৰেক্টলি এটাচড হৈ আছে সেই গ্ৰুপটোক নাম্বাৰ দিব লাগে সেই কাৰ্বনটোক নাম্বাৰ দিব লাগে ওৱান মেইন চেইনডালৰ লগত কমপ্লেক্স ছাবষ্টিটুৱেণ্টটোৰ যিটো কাৰ্বন ডাইৰেক্টলি বণ্ডেড হৈ আছে সেইটোক দিব লাগে ওৱান সেইটো কাৰ্বনৰ পৰা ষ্টাৰ্ট কৰি লংগেষ্ট চেইন বিচাৰিব লাগে সেইটো কাৰ্বনৰ পৰা ষ্টাৰ্ট কৰি লংগেষ্ট চেইন বিচাৰিব লাগে বিচাৰিলোঁ ওৱান টু থ্ৰী ফ'ৰ চিম্পল তো এইফালৰ পৰা যদি ওৱান হয় তেতিয়াহ'লে নেক্সটটো হৈ যাব টু বাকীখিনি থ্ৰী এইটো হৈ যাব ফ'ৰ তো গতিকে যদি এই কম্পাউণ্ডটোৰ লগত এই চেইনডালৰ লগত ইয়াৰ কোনো লিংক নাথাকিলেহেঁতেন তেতিয়াহ'লে ইয়াৰ নামটো হ'লহেঁতেন কি হ'লহেঁতেন চাৰিটা থাকিলে বিউটেন হ'লহেঁতেন আৰু যদি বিউটেন হ'লহেঁতেন তেতিয়াহ'লে সেই বিউটেনটোৰ দুই নম্বৰ কাৰ্বনত এটা মিথাইল গ্ৰুপ আছিলে গতিকে ইয়াৰ নামটো হৈ গ'ল হেটেন টু মিথাইল বিউটেন হ'লহেঁতেন কিন্তু কথাটো হ'ল ই লাগি আছে ইয়াৰ লগত যিহেতু লাগি আছে গতিকে ই বিউটেন হৈ নাথাকিব ই কি হৈ যাব ই হৈ যাব বিউটাইল তো এই গ্ৰুপটোৰ নামটো হৈ গ'ল টু মিথাইল বিউটাইল চিমিলাৰলি ইটো ট্ৰাই কৰা
सेम मेन चेन डालर लगत जितु कार्बन सबस्टिट्यूएंट ग्रुप तोर जितु कार्बन डायरेक्टली अटैच्ड होय आसे हे कार्बन तोर नंबर दिबो लागिबो 1 हे कार्बन तोर पर स्टार्ट करी ग्रुप तोर भितरत सबतके दिघल चेन डाल बिचारिबो लागे एडा जेहेतु ई 1 तेतिया हले चेन डालर भितर नंबरिंग तो होबो एनका तार माने जदि ए ग्रुप तो यार लगत लिंक ना थाकिले हेतन तेतिया हले यार नाम तो होल हेतन ब्यूटेन हे ब्यूटेन तोर एक नंबर पोजीशन अफ लागि थाकिले हेतन ता मिथाइल ओदिके यार नाम तो होय गलतन 1 मिथाइल ब्यूटेन किंतु ई अकले थका नाय मेन चेन डालर लगत लागि आसे गदिके ई ब्यूटेन होय ना थाकिबो ई होय जाबो ब्यूटाइल क्लियर होय आसे ने तिया लयके किबा से निकी खुदी बोले चलो तो एटा ग्रुपर नाम 1 मिथाइल ब्यूटाइल एटा ग्रुपर नाम 2 मिथाइल ब्यूटाइल चेन डालर नाम डोडेकेन एड कय दिबो लागे कहानी सफा एटा कहानी होल इहत केटा की कोबो लागे अल्फाबेटिकली अरेंज करबो लागे अल्फाबेटिकली माने अल्फाबेटिक रिजो आगत हेतु आगत तो करो अरेंज प्रथम लेटर एम प्रथम लेटर एम सेकंड लेटर ई थर्ड लेटर टी फोर्थ एच Y L B U T Y L सब हमन क्या करोगे भैया तो यदि ऐसा होता है तब तुम ऐसा करो जे एकनी तो नहल के खेल एकनी तो नहल के खेल सब हमन की कोई बात क्या ए तो सब लगो कुन तो आगत जितु आगत हि आगत जितु पिसत हे पिसत समझ में आ रहा है बात तो ए टुटार भितरत 1 तो बुझी पाथन कथा तो अल्फाबेटिकली अरेंज करबो लागे अल्फाबेटिकली अरेंज करिलु हेतन जदि हे अल्फाबेटिकली अरेंज करबो पारिलु हेतन चेष्टा करि चालु प्रथम पर हेख लगे एकदम इतु पर हितु लगे सब लेटर एके जदि तेतिया जदि केतिया बा एनकुआ सिचुएशन होय तुमार सो दुइटा सब्स्टिट्यूएंट ग्रुपर गुटे नाम तो एके तेतिया हले की करबा तेतिया तुमी लोकेंट पजिशन तो चाबा जी लोअर लोकेंट सी आगत लिख लगे जी हायर लोकेंट तक पीछे लिख लगे सो गति के चार नम्बर पजिशन आम 1 मिथाइल ब्यूटाइल आसे सो कम्पाउंड नाम हम 4 1 मिथाइल ब्यूटाइल नेक्स्ट 7 पजिशन 2 मिथाइल ब्यूटाइल आज सो 7 पजिशन 2 मिथाइल ब्यूटाइल और एजे हल गोटे कम्पाउंड तो डो दे खेन भागर लगे निकी भागर कष्ट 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 समझ रहे हो ग्रुपर नेमिंग बुझिला ग्रुपर नेमिंग कर पास अल्फाबेटिकली अरेंज कर लगे गम पाला अल्फाबेटिकली अरेंज करिबोले जाउते खेलटा इटा हो गेल ठीक है चलो सब ठीक मते करिसु ना 7टा 8टा 9टा 10टा 11टा 12टा ओके खाली मु प्रॉब्लम तो भूल हुआ पड़ा धक धक करता है दिल भय लगे थके जे भूलते भूल हो जाए निकी केने बाके बोले चलो देखते हैं क्या होता है भाई ओके
নদীবাই জানো মরমকে লৈ সাগরলে আইল রে হবেন কি না হবেন পুয়ানে আবেলি আরটা লয় দিও চলো ইসকো ট্রাই করো ইসকো ট্রাই করো ভাই और बहन भाई और बहनों ये जो आईयूपीएसी नोमेनक्लेचर है इसको बहुत ध्यान से करना पड़ता है। पहले लॉन्गेस्ट चेन मिला कि नहीं मिला, मिला कि नहीं मिला, 1 2 3 4 5 6 7 8 9 10 11 1 2 3 4 5 6 7 8 9 10 11 12 So out for an this is the longer chain. कैसे बताए क्यों तुझको चाहे यारा बता ना पाए हाय हाय तो बाड़ा कार्बनर সকলত কই দীঘল কার্বন চেইনডাল আমি বিচারি পালো। নেক্সট আমার কাম থাকিব ইয়ার নাম্বারিং, নাম্বারিং করব লাগে। নাম্বারিং করে 1 2 3 4 5 1 2 3 4 5 লাগিল গন্ডগোল নাই লগা। এবার গেলে 5 5 কাহিনী ট্রাই হয়ে আছে। নেক্সট টু সিক্সত আছে কিন্তু নেক্সট ইয়ার সেভেনত আছে। গতিকে আমি লেফটৰ পৰা রাইট হলে নাম্বারিং করব লাগিব। সেভেন আচ্ছা এইবোৰ লিখি নাথাকিলে হ'ব না। ফাৰ ইয়াৰ ফজি পাইছে না, লেফটৰ পৰা ৰাইটলৈ কৰিব লাগিব, ক্ষয় কৰিব লাগিব, গম পাইছে না। লেফটৰ পৰা ৰাইটলৈ যদি কৰোঁ তেতিয়াহ'লে 5 নম্বৰ পজিশ্যনত, এইটো 5 নম্বৰ পজিশ্যনত কাৰ্বন আছে, আনহাতে ৰাইটৰ পৰা লেফটলৈ কৰিলেও 5 নম্বৰ পজিশ্যনত কাৰ্বন আছে। দুইটা ছাইডৰ পৰা আমাৰ ছাবষ্টিটিউটকেইটা টাই হৈ আছে। যিহেতু টাই হৈ আছে গতিকে আমি কি করব লাগিব, নেক্সট সাবস্টিটিউয়েন্ট তোমার কোনটো সাইডৰ পৰা পায় সেইটো চাব লাগিব। এতিয়া এইফালৰ পৰা গলে 6 নম্বৰত আছে, সিফালৰ পৰা গলে 7 নম্বৰত আছে, তো 6 আৰু 7ৰ ভিতৰত কোনটো, অবভিয়াসলি 6 2। গতিকে ৰাইট টু লেফট নাই হ'গা, লেফট টু ৰাইট হ'গা। তো লেফটৰ পৰা ৰাইটলৈ কৰোঁতে আমাৰ আহিছিলে সেইটো কাহিনী। তো গতিকে লেফট টু ৰাইট স্কিম ইজ কৰেক্ট। সমজ মে আ ৰহে হো, সমজ মে আ ৰহা হে। চলো আবি কি হ'গা, আবি কি হ'গা ভাই, নাম্বারিং হৈ গ'ল। নেক্সট ইহঁতৰ নেমিং কৰিব লাগিব, তাৰপিছত এলফাবেটিকেলি অৰেঞ্জ কৰিব লাগিব, তাৰপিছত বাকীখিনি কাম কৰিব লাগিব। চ' প্ৰথমে এইটো গ্ৰুপৰ পৰা আহোঁ, ছাবষ্টিটিউয়েণ্টটোৰ হৈ হৈ হট ছাবষ্টিটিউয়েণ্টটোৰ যিটো কাৰ্বন এটম মেইন চেইনডালৰ লগত ডাইৰেক্টলি লাগি আছে তাক দিবা 1। সেই কাৰ্বনটোৰ পৰা যিফালে সবতকৈ দীঘল চেইনডাল ওলাব সেইডাল ল'ব লাগে। তো এইফালে গ'লে 1 2 1 2 1 2 3 1 2 3 যিকোনো ল'লে হ'ল। চ' মই ল'লোম এইডাল, তো ই যদি 1, ই যদি তেতিয়াহ'লে 2 হ'ব লাগিব, ই হ'ব লাগিব 3। যদি 3টা কাৰ্বন থাকে তাত মানে এই গ্ৰুপটোৰ নামটো কি হ'ব লাগিছিলে, এবাৰ বিউটেন চিউটেন লিখি থাকোঁ, চিধা চিধি লিখোঁ। এই গ্ৰুপটোৰ নামটো কি, 3টা আছে, প্ৰপাইল মেইন গ্ৰুপটোৰ নাম, প্ৰপাইল মেইন ছাবষ্টিটিউয়েণ্টটোৰ মেইন চেইনডালৰ নাম প্ৰপাইল। বাকী থাকিল তাৰে 1 নম্বৰত আৰু 2 নম্বৰত মিথাইল আছে, গতিকে 1 আৰু 1 আৰু 2 নম্বৰত 3টা মিথাইল আছে। চ' এইডাল গ্ৰুপৰ নাম হৈ গ'ল এইটা 1,1,2 ট্ৰাই মিথাইল প্ৰফাইল হওক আছে। চল নেক্সটটো যাওঁ, মেইন চেইনডালৰ লগত লাগি থকা, ডাইৰেক্টলি লাগি থকা কাৰ্বনটোৰ নাম্বাৰটো হ'ব 1, আৰু সেইটোৰ পৰা লংগেষ্ট চেইনডাল গ্ৰুপটোৰ ভিতৰত বিচাৰিব লাগে। ই যদি 1 তেতিয়াহ'লে ই 2, তাৰমানে এই গ্ৰুপটোৰ নামটো হ'ব লাগিছিলে ইথাইল বা ইথেন হ'ব লাগিছিলে, কিন্তু ইথাইল হৈ গ'ল। সেই ইথাইলটোৰ 1 নম্বৰ পজিশ্যনত 2টা মিথাইল গ্ৰুপ আছে, গতিকে 1,1,9 মিথাইল
इथाइल, सो इस ग्रुप का नाम हो गया ई। बाकी थे तीन नंबर ग्रुप टू, आको एक कहनी क्या बोले भाई, एक कथा कह कह भागर लगे गई। चलो मेन चेन डालर लगत ग्रुप टूर जी कार्बन डायरेक्टली अटैच हो थके दी लगे एक। अभी देखो यार पिसत एक स्टार, एक स्टार्टिंग पॉइंट हिसाब से ग्रुप टूर भर लॉन्गेस्ट चेन डाल विचार लगे। सब आईपेकर जिमान रूल आसे इतो एप्लिकेबल हम सबा इतना इफल गए वन टू थ्री, इफल गए वन टू थ्री, इफल गए वन टू थ्री, तीन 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 हल कहनी तीन डाल समान चेन। तो एने सीटुएन मेन कम्पाउंड जो नेमिंग करूएन जो पासी समान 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 लें कि जो बेसि सबस्टिटुएंट आसेडाल चेन लो। सो यदाल जो लंग अकटा सबस्टिटुएंट, यदाल जो लंग दूटा सबस्टिटुएंट, यदाल ललो दो सबस्टिटुएंट, सो जिको लो पार। सो समझ में आर आए कि नहीं आर आए, गोटे फाले तीन डाल तीन डाल तीन कार्बन थका चेन पासी तीन डाल पारण आम सीडाल लो लगे जो सबस्टिटुएंटर नम्बर बेसि है जैने प्रथम प्रथम कम्पाउंड बोर्ड करूँ कहनीबूर सबस्टिटुएंटर क्षेत्र तो खाटिब। तो यहडाल चेन जो ललो इ दुई नम्बर कार्बन, इ तीन नम्बर कार्बन, तार मैं ग्रुप तो नाम कि नाम किखो ये लिखो तीन प्रोपाइल, सही प्रोपाइल तो एक नम्बर आज एट इथाइल और दु नम्बर आज एट मिथाइल, गति के इथाइल और मिथाइल भर प्रथम खुद इथाइल गति के नाम तो वन इथाइल टू मिथाइल प्रोपाइल। आखरबूर ऊल्सने खेमरा तो ऊल्सी दल इतना अल्फाबेटिकली एरेंज कर लगे। तो अल्फाबेटिकली एरेंज करते मैं कैसी लो कम्प्लेक्स सबस्टिटुएंटबूर क्षेत्र डाइको ट्राइको बापको दादाको सबको अंदर लेना है। अभी तो इत प्रथम लेटर टी, इत प्रथम लेटर डी, तक प्रथम लेटर इ, गति के प्रथम डी डी कि अच्छा यू कौन तो पजिशन आज सत नम्बर पजिशन आज तो गति के सत नम्बर पजिशन कि ग्रुप आज वन कमा प्रथम लेटर तो हेटा पाहर गई मैं कब फार्ष्ट लेटर तो केपिटल लिखा वन कमा डाइमिथाइल इथाइल यू ग्रुप आज सत नम्बर पजिशन। नेक्स्ट डि पद कि इतना इब के पजिशन आज सत कल हिसाब कर लो सत आठ न नम्बर तक ठीक है एक दु तीन चार पाँच छत आठ ए कि हिसाब कर वन टू थ्री फोर फाइव है वन टू थ्री फोर फाइव ये सिक्से गंडगोल हो जाए गंडगोल हो जाए पृथ्वी पाँच छत यू आठ दु तो यू जो सिक्स है तुम सेवेन हम हाँ सिक्स हम हाँ हेर जाए हेर जाए कन्सेनट्रेशन हेर जाए बयस हो गलो बहुत क्या कभी हेर जाए जीवन पर ध्यान हेर जाए स्टेमिना हेर जाए बयस थकते लगे पढ़ा शुना भल्के कह थको ना अच्छा आको एबार वन टू थ्री फोर फाइव सिक्स सेवेन एट अच्छा तो छः नम्बर पजिशन आज वन कमा वन डाइमिथाइल इथाइल। नेक्स्ट आठ नम्बर पजिशन इथाइल आसे तो आठ पजिशन वन इथाइल टू मिथाइल प्रोपाइल ये आयुपेक नोमेनक्लेचर खत्म क्यों नहीं होता है बे। तार पिसत डी हो गल इ हो गल एबार टी आइब तलत लिखिब लागिब दुर्भाग्यवशत परापक्ष एक लाइनत लिखिबले चेष्टा करिबा
কেনার পজিশন আছে, ই পাঁচ নম্বর আছে, সো ইয়াত আহিব ফাইভ, এই নামটো ওয়ান কমা ওয়ান কমা টু ট্রাই মিথাইল প্রোফাইল প্রিফিক্স হয়ে গেল। তারমানে এইটো আমার মানুষের নামের আগত যে শ্রীমতী নহলে শ্রীমতা সেইটো প্রিফিক্সটো হয়েছে। এতিয়া মেইন নামটো লিখিব লাগে, মেইন নামটো কি, এক দুই তিনি চারি পাঁচ ছয় সাত আট ন দশ এগারো বারো, বারো হয়ে গেলে নামটো হয়ে যায় তার ডোডেক, আর উপাধিটো কি এন। ওকে হুফ কম্পাউন্ড, কম্পাউন্ডর নামটো এইটো। বহুত প্যার করতে কেন স্ত্রী সনম হো রা হ্যাঁ, চলো এক তো লাস্ট করতে হ্যাঁ, বহুত হো গিয়া স্যাচুরেটেড কা, স্যাচুরেটেড কা সাইক্লিক, সো স্যাচুরেটেড আর সাইক্লিকর ওপৰত যিমানখিনি কথা ক'বলগীয়া আছিলে অলমোষ্ট শেষ হৈছে, শেষ এটা কথা ক'বলগীয়া আছে, সেইটো কথা কৈ মই আজিৰ নাটকৰ জবনিকা পৰিব, অন্তিম নাট্য মুহূৰ্তটো বাকী আছে এতিয়া, ঠিক আছে, এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন হাই হাই দহ ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স করকে দিখাও করকে দিখাও লংগেস্ট চেইন, লংগেস্ট চেইন এই তো না দীঘল দীঘল চেইন, খোজকাই খোজকাই লিখব লাগে আছে, নাম্বারিং ওয়ান টু থ্রি ফোর ফাইভ, ওয়ান টু থ্রি ফোর ফাইভ, ওয়ান টু থ্রি ফোর ফাইভ সিক্স সরি, তো এই সাইডের ফাইভ ফিফ্থ পজিশন, এই সাইডের আহ লাগবে, এফল গেলে ছয় নম্বর, এফল গেলে পাঁচ নম্বর, এই হয়ে গেল। নেক্সট সাবস্টিটুয়েন্ট কার নাম লিখনা হে, মেইন চেইনডালের যে কার্বন লাগি আছে তাত দিব লাগিব ওয়ান, সেই কার্বনের স্টার্ট করে লংগেস্ট চেইনডাল বিচার লাগে অবভিয়াসলি, এটা এটা সব পণ্ডিত হয়ে যাবি ধরে লো, তো এই গ্রুপটার নাম হব লাগছিল এক দুই তিন প্রোফাইল, এই গ্রুপটার নামটা হয়ে যাব প্রোফাইল, কিন্তু সেই প্রোফাইলট এক নম্বর পজিশন দুটা মিঠাইল আছে, গতি ওয়ান কমা ওয়ান ডাই মি থাইল প্রোফাইল, ঠিক আছে, সিমিলারলি এডাল চেইনের ডাইরেক্টলি লাগি থাকা কার্বনটা হয়ে গেল ওয়ান, ইয়ারপর স্টার্ট করে যিকোনো সাইডে লংগেস্ট চেইনডাল বিচার লাগে, এই তো ইয়ার নামটো এগেইন প্রোফাইল, সেই প্রোফাইলটার এক নম্বর পজিশন দুটা মিঠাইল লাগি আছে, গতি ইয়ার নাম হয়েছে ওয়ান কমা ওয়ান ডাই মিঠাইল প্রোফাইল, চলো হবি ইয়ার নামটো লিখব লাগে, নামটো লিখলে কি কি হব এটা, এনেই মই কৈছোঁ এইটো এনেই হয় নহয়, সাপোজ কম্পাউণ্ড যদি এনেকুৱা থাকে, এনেকুৱা যদি থাকে, ইয়াত যদি চি এইচ থ্ৰী, ইয়াত যদি চি এইচ থ্ৰী, একে একে গ্ৰুপ যদি থাকে আমি কি বুলি লিখিছিলোঁ, এইটো ওৱান টু থ্ৰী ফ'ৰ, টু কমা টু ডাই মিঠাইল, লিখিছিলনে, বা যদি ইয়াত বোলে চি টু এইচ ফাইভ গ্ৰুপ থাকে, এনেই কৈছোঁ, সেইটো নহ'বই বাৰু, এনেই এক্সাম্পলৰ ক্ষেত্ৰত কৈছোঁ, এনেকৈ দুটা বোলে চি চি টু এইট এইচ ফাইভ গ্ৰুপ আছে, বা ইয়াত নাথাকি ক'ৰবাত বেলেগতে থাকে বোলে ডাই লিখিব লাগে, তেতিয়া আমি কেনেকৈ লিখিছিলোঁ, এইটো এনেকৈ লিখিছিলোঁ ন, ইয়াত তলে বোলে চি এইচ থ্ৰী, এইটো বোলে চি এইচ থ্ৰী, কেনেকৈ লিখিছিলোঁ কম্পাউণ্ডৰ নাম, টু কমা থ্ৰী ডাই মিথাইল বাকী কম্পাউণ্ডৰ নাম, তো ইয়াতো একেটাই কথা, চেম গ্ৰুপ থাকিলে ডাই ট্ৰাই লিখোঁ, চিমিলাৰলি এইটো কম্পাউণ্ডত কি আছে এতিয়া, যেনেকৈ তাত দুটা মিঠাইল মিঠাইল আছিলে, ইয়াত তেনেকৈ ওৱান কমা ওৱান ডাই মিথাইল প্ৰোফাইল, ওৱান কমা ওৱান ডাই মিথাইল প্ৰোফাইল, গতিকে ইয়াৰ নামটো লিখিবলৈ হ'লে কি কৰিব লাগিব, কোন কোন পজিশ্যন আছে, ফাইভ পজিশ্যন ফিফ্থ পজিশ্যন, তাৰপিছত ইয়াৰ নামটো লিখিলোঁ ফাইভ কমা ফাইভ, এটা থাকিলে চিম্পলি লিখি দিওঁ, দুটা আছে গতিকে ডাই মিঠাইল লিখিছিলোঁ, তো দুটা মিঠাইল থাকে ডাই মিঠাইল লিখোঁ, গতিকে ইয়াত এইটো থাকিলে গ্ৰুপটোৰ নাম লিখা আৰু, একেটাই আছে কাৰণে একেটাই লিখিছোঁ,
দুটা সেম সেম গ্রুপ আছে এটো হয় আর বাকি থাকিল পাঁচটা ছয় সাত আট ন দশ দশটা থাকার কারণে দেখেন এটো হয় নহয় বাকি সব ঠিক আছিল সব কথা ঠিক আছিল আগতে যে ডাইমিথাইল ট্রাইমিথাইল লিখিছিল টেট্রামিথাইল লিখিছিল আমি এত লিখিব পড়ো ডাই গোটেই কম্পাউণ্ডৰ নাম বা গোটেই গ্ৰুপটোৰ নাম বা ট্ৰাই গোটেই গ্ৰুপটোৰ নাম কিন্তু সেই গ্ৰুপটোৰ ভিতৰতে অলৰেডি নাম্বাৰ বুজোৱা শব্দ কিছুমান আছে নহয় ডাই ট্ৰাই এইবোৰ থাকিব নহয় কমপ্লেক্স ছাবষ্টিটুৱেণ্টৰ ক্ষেত্ৰত চ' ইন কেছ অফ কমপ্লেক্স ছাবষ্টিটুৱেণ্টচ যদি আমাৰ মাল্টিপল ছেইম গ্ৰুপ থাকে তেতিয়াহ'লে য'ত আমাৰ ডাই ইউজ কৰিছিলোঁ জেনেৰেলি আমি য'ত ডাই ইউজ কৰিছিলোঁ কেতিয়া দুটা থাকিলে ডাই ইউজ কৰিছিলোঁ তিনিটা থাকিলে ট্ৰাই ইউজ কৰিছিলোঁ চাৰিটা থাকিলে টেট্ৰা ইউজ কৰিছিলোঁ আণ্ডাৰ নৰ্মেল চাৰ্কামষ্টেঞ্চেছ যদি চিম্পল ছাবষ্টিটুৱেণ্টছ আছিলে তেতিয়াহ'লে আমি ডাই ট্ৰাই টেট্ৰা এইবোৰ ইউজ কৰিছিলোঁ কিন্তু কমপ্লেক্স ছাবষ্টিটুৱেণ্টৰ ক্ষেত্ৰত এইবোৰ কেতিয়া ইউজ কৰিছিলোঁ যেতিয়া আমাৰ চিম্পল ছাবষ্টিটুৱেণ্ট আছিলে বাট ইন কেছ অফ কমপ্লেক্স ছাবষ্টিটুৱেণ্টছ অকণমান কেইটামান বেলেগ শব্দ শিকিব লাগিব ডাইটোৰ ঠাইত আমি লিখিব লাগিব বিছ ট্ৰাইটোৰ ঠাইত আমি লিখিব লাগিব ত্ৰিছ আৰু টেট্ৰাটোৰ ঠাইত লিখিব লাগিব আমি টেট্ৰাকিছ অ'কে যদি তাৰমানে কমপ্লেক্স একেই একেই ছাবষ্টিটুৱেণ্ট এটা কম্পাউণ্ডৰ ভিতৰত তুমি দুটা বা তিনিটা বা চাৰিটা যদি ছেইম পোৱা তেতিয়াহ'লে নৰ্মেলি আমি মিথাইল ইথাইল এইবোৰ চিম্পল ছাবষ্টিটুৱেণ্টবোৰৰ ক্ষেত্ৰত ডাইথাইল ডাই মিথাইল ট্ৰাই ইথাইল ট্ৰাই মিথাইল টেট্ৰা ইথাইল টেট্ৰা মিথাইল এনেকুৱা ধৰণৰ শব্দবোৰ ইউজ কৰিছিলোঁ বাট যদি কমপ্লেক্স ছাবষ্টিটুৱেণ্টছৰ ক্ষেত্ৰত পোৱা তুমি ছেইম ছেইম ছাবষ্টিটুৱেণ্ট দুটা বা তিনিটা আছে তেতিয়াহ'লে তুমি ডাই ৱৰ্ডটো ইউজ কৰিব নোৱাৰিবা ইন কেছ অফ কমপ্লেক্স ছাবষ্টিটুৱেণ্ট ইউ উইল হেভ টু ইউজ বিছ ঠিক আছে বিছ ইউজ কৰিব লাগিব এইটো বস্তু মনত ৰাখিব লাগিব সমজ মে আৰা যদি দুটা থাকে বিছ তিনিটা থাকিলে ত্ৰিছ আৰু চাৰিটা থাকিলে টেট্ৰাকিছ তো যিহেতু কমপ্লেক্স ছাবষ্টিটুৱেণ্টবোৰৰ ভিতৰত অলৰেডি নাম্বাৰ বুজোৱা কিছুমান ৱৰ্ড আমি ইউজ কৰোঁৱেই গতিকে ছাবষ্টিটুৱেণ্টৰ ভিতৰত থকা ডাই আৰু বাহিৰত থকা ডাই দুটা যদি ডাই ডাই লিখোঁ কনফিউজন আহিব পাৰে গতিকে সেই কনফিউজনটো আঁতৰাবৰ কাৰণে ভিতৰত যিহেতু অলৰেডি ডাই ৱৰ্ডটো ইউজ হৈছে গতিকে ইয়াত আমি ডাইটো ইউজ কৰিব নোৱাৰিব তাত তুমি কি কৰিব লাগিব বিছ ৱৰ্ডটো ইউজ কৰিব লাগিব বুজি পাইছা কথাটো হ'ব মই আৰু এটা সেইটো কম্পাউণ্ডতে অকণমান মডিফাই কৰি আৰু এটা কথা কওঁ ছাপোজ বোলে ইয়াতে বোলে আৰু এটা চি এইচ থ্ৰী থাকিলেহেঁতেন যদি থাকিলেহেঁতেন এটা চি এইচ থ্ৰী ইয়াত আছে চি সেইফালৰ পৰা কৰিলে ফিফ্টত অঁ এইটো গণ্ডগোল হৈ যাব নহয় আচ্ছা ঠিক আছে ইয়াত দিওঁ বোলে কম্পাউণ্ডটো যদি এইটো হ'লহেঁতেন এইটো কম্পাউণ্ড হ'লহেঁতেন তেতিয়াহ'লে ইয়াৰ নামটো কি হ'লহেঁতেন এইটো ছাবষ্টিটুৱেণ্ট ডি ডি আহিছে আৰু ই কি হয় মিথাইল এইকেইটা মিঠাইল মিঠাইলটো ইহঁততকৈ আগত আহিলেহেঁতেন ন তেতিয়াহ'লে এই কম্পাউণ্ডৰ ক্ষেত্ৰত আকৌ নামটো কি হ'লহেঁতেন চাবা একো কথা নাজানো বুলি ভাবিলে নতুন কম্পাউণ্ড এটা দিছোঁ বোলে তাত বোলে এইটো মিঠাইল এটা আছে সেইফালেও এটা মিঠাইল এটা আছে চ' কেনৰ পজিশ্যনৰ মিঠাইল আছে ইয়াত দুই নম্বৰ পজিশ্যনত এটা মিঠাইল আছে পাঁচ ছয় সাত আঠ আঠ নম্বৰ পজিশ্যনত এটা মিঠাইল আছে অ'কে তেতিয়াহ'লে এই কম্পাউণ্ডটোৰ নামটো কি হ'ব এলফাবেটিকেলি এৰেঞ্জ কৰিম এলফাবেটিকেলি এৰেঞ্জ কৰিলে কি হ'ব এইকেইটা মিঠাইল এম আৰু এইকেইটা কি ডি সিহঁতৰতো ডিটো ইউজ কৰিব লাগিব ন আমি গতিকে এই কম্পাউণ্ডটোৰ নামটো কি হ'লহেঁতেন ফিফ্থ পজিশ্যনত তোমাৰ পাঁচ নম্বৰ পজিশ্যনত কি আছে পাঁচ নম্বৰ পজিশ্যনত আছে ছাবষ্টিটুৱেণ্টৰ নাম হ'ল কি ডাই ওৱান কমা ওৱান ডাই মিথাইল প্ৰপাইল অ'কে কিন্তু ফাইভ আৰু ফাইভ পজিশ্যনত ওৱান কমা ওৱান ডাই মিথাইল প্ৰপাইল কেইটা আছে দুটা আছে গতিকে দুইটো বুজাবৰ কাৰণে যিহেতু ইয়াত কমপ্লেক্স ছাবষ্টিটুৱেণ্ট গতিকে আমি বিছ ইউজ কৰিব লাগিব ইয়াত বিছ অ'কে আনহাতে মিথাইলৰ ক্ষেত্ৰত মিথাইলটো কোনটো কোনটো পজিশ্যনত আছে টু আৰু এইট পজিশ্যনত আছে চ' টু আৰু এইট পজিশ্যনত কি আছে মিথাইল আছে কেইটা আছে মিথাইল দুটা আছে মিথাইল বিছ ইউজ কৰিম নে তাত নকৰোঁ সি চিম্পল ছাবষ্টিটুৱেণ্ট হয় তাত কি কৰিব লাগিব ডাই মিথাইল কৰিব লাগিব আৰু বাকীখিনি একেটাই আৰু কেইটা আছিলে আঠ ন দহ দহটা দেখিম এইটো কম্পাউণ্ড এইটো হ'লহেঁতেন বুজি পাই আছা কথাটো যদিহে কমপ্লেক্স ছাবষ্টিটুৱেণ্ট তুমি মাল্টিপল নাম্বাৰছত পোৱা তেতিয়াহ'লে
দুটা থাকিলে বিশ, তিনিটা থাকিলে ত্রিশ, চাৰিটা থাকিলে তেত্ৰাকিছ, পাঁচটালৈকে নোপোৱায়, পাঁচটা কি এইটো পোৱাও দিগদাৰ আছে, তথাপি ৰুল যিহেতু আছে গতিকে মই কথাটো কৈ থৈ দিলোঁ। এই বিশ ত্ৰিছ তেত্ৰাকিছ এই শব্দকেইটা আমাৰ ছেকেণ্ড ক্লাছ টুৱেলভৰ কোঅৰ্ডিনেশ্যন কেমিষ্ট্ৰি বুলি এটা চেপ্টাৰ আছে, সেই চেপ্টাৰটোত এক্সটেনচিভলি ইউজ হ'ব এইকেইটা বিশ ত্ৰিছ ত্ৰিছ তেত্ৰাকিছ। তো কোঅৰ্ডিনেশ্যন কেমিষ্ট্ৰিটো এগেইন আইপেক নমেন ক্লেচাৰ আছে, বাট সেইকেইটাৰ অকণমান কনচেপ্টবোৰ অকণমান ইয়াতকৈ অলপ বেলেগ নহয় বেলেগেই বাৰু। তো তাত এইকেইটা ৱৰ্ড আমি ইউজ কৰিব লাগিব। চ' এই লাষ্টৰ পইণ্টটো এইটো কথা ক'লোঁ মই যে যদি তোমাৰ চিম্পল ছাবষ্টিটুৱেণ্ট কেইবাটাও থাকে এটা কম্পাউণ্ডত, চিম্পল ছাবষ্টিটুৱেণ্টৰ ক্ষেত্ৰত তুমি নাম্বাৰ বুজাবৰ কাৰণে এইকেইটা শব্দ ইউজ কৰা, ডাই টাই ট্ৰাই টেট্ৰা, জেনেৰেলি যেনেকৈ ইউজ কৰি আহিছিলা। কিন্তু কমপ্লেক্স ছাবষ্টিটুৱেণ্ট যদি মাল্টিপল থাকে, ছেম ছাবষ্টিটুৱেণ্ট দেই, ছেম ছাবষ্টিটুৱেণ্ট যদি একেই থাকে মানে কেইবাটাও থাকে, তেতিয়াহ'লে তুমি দুটা বুজাবৰ কাৰণে বিছ ইউজ কৰিব লাগিব, তিনিটা বুজাবৰ কাৰণে ত্ৰিছ ইউজ কৰিব লাগিব, চাৰিটা বুজাবৰ কাৰণে টেট্ৰাকিছ ইউজ কৰিব লাগিব। তো কমপ্লেক্স ছাবষ্টিটুৱেণ্টৰ ক্ষেত্ৰত ইমান তুমি নাপাবাই যে দুটা একে কমপ্লেক্স ছাবষ্টিটুৱেণ্ট বা তিনিটা একে কমপ্লেক্স ছাবষ্টিটুৱেণ্টটো পচিবল হ'ব পাৰে, হ'ব পাৰে, বাট ৰেয়াৰলি ইউজ কৰিব লাগিব। তথাপিও যদি কেনেবাকৈ কেতিয়াবা জীৱনত পোৱা তেতিয়াহ'লে এই কথাটো মনত ৰাখিবা, ঠিক আছে। চ' আমাৰ ছেচুৰেটেড হাইড্ৰ'কাৰ্বনৰ অকল ছিংগল বণ্ড কণ্টেইনিং হাইড্ৰ'কাৰ্বনৰ যিমান আইঅপেক নমেনক্লেচাৰৰ যিমানখিনি কাহিনী আছিলে মোৰ মনত পৰালৈকে, যিমানখিনি আছিলে গোটেইখিনি ক'লোঁ, বা যদিও কোৱা নাই 99% ক'লোঁ চাগে, মই তথাপি ধৰি লৈছোঁ যে ভুলবশতঃ কিছুমান কথা থাকি যাব পাৰে, মোৰ মতেতো থকা নাই, বাই চান্স থাকি যাব পাৰে, যদি কেনেবাকৈ থাকি গৈছে তেতিয়া লাহে লাহে ওলাই থাকিব কথাবোৰ, আৰু মোৰ মতে নাই, তথাপিও 1% আনচাৰ্টেইনটি এটা ৰাখি থৈছোঁ যে থাকি গৈছে বুলি, নাই তথাপি ধৰি লৈছোঁ, যদি আছে তেতিয়াহ'লে লাহে লাহে ওলাব কথাবোৰ। সম্ভৱতঃ যিমানখিনি কথা ক'বলগীয়া আছিলে ছেচুৰেটেড হাইড্ৰ'কাৰ্বনৰ ক্ষেত্ৰত গোটেইখিনি কথা অলৰেডি ডিছকাছ কৰিছোঁ গোটেইকেইটা ভিডিঅ'ত, যথেষ্ট দীঘল হ'ল, প্ৰথম প্ৰথম কাৰণে অকণমান দীঘল হৈছে, ইয়াৰ পিছৰ যিকেইটা ভিডিঅ' থাকিব সেই ভিডিঅ'বোৰত যিহেতু আমি অলৰেডি তোমাৰ নাম্বাৰিং স্কিমৰ কাহিনী গম পালোঁ, মাল্টিপল চেইন চুজিঙৰ কাহিনী গম পালোঁ, এলফাবেটিকেল অৰ্ডাৰৰ কাহিনী গম পালোঁ, নাম্বাৰৰ কাহিনী গম পালোঁ, ডাই ট্ৰাই টেট্ৰা বিছ ত্ৰিছ টেট্ৰাকিছ এইবোৰ গোটেইখিনি কথা অলৰেডি যিহেতু গম পাইছোঁৱেই, ইয়াৰ পিছৰ যিবোৰ নমেনক্লেচাৰ থাকিব বা ইয়াৰ পিছৰ যিবোৰ কম্পাউণ্ডৰ নমেনক্লেচাৰ থাকিব সেই কম্পাউণ্ডবোৰৰ ক্ষেত্ৰত আমাৰ কম্পেৰিটিভলি অকণমান চুটি চুটিকৈ বা সোনকালে সোনকালে আমাৰ ভিডিঅ'বোৰ শেষ হোৱাৰ প্ৰবেবিলিটি আছে, মই এচুৰেঞ্চ নিদিওঁ সোনকালে শেষেই হ'ব বুলি, বাট যিমান পাৰোঁ সোনকালে সোনকালে শেষ হ'বলৈ চেষ্টা কৰিম। তো কাহিনীখিনি এয়া আছিলে, যিমানখিনি পাৰোঁ হ'ল, মোৰ মতে গোটেইখিনি হ'ল, তথাপিও গম নোপোৱাকৈ কিবা অলপ থাকি যাবও পাৰে, গতিকে মই সেই পাৰ্টটোক ৰাখি থৈছোঁ, মোৰ মতে গোটেইখিনি শেষেই হৈছে। তোমালোকৰ যদি কিবা বুজিবলগীয়া থাকে এইখিনি কথাৰ ওপৰত তেতিয়াহ'লে কমেণ্ট অনলাইন ছেশ্যনত সুধিব পাৰিবা, নহ'লেও পাৰ্চনেলি সুধিব পাৰা বা যেনেকৈ সোধা তোমালোকৰ কথা, আৰু যদি কিবা ডাউট থাকি যায় হ'ব। তো ইয়াৰ পিছত আমাৰ নেক্সট যিটো ভিডিঅ' থাকিব সেই ভিডিঅ'খিনি আমাৰ নেক্সট পাৰ্টটো কি আছিলে মনত আছেনে? প্ৰথম ভিডিঅ'খিনি ভিডিঅ'টোৰ কাহিনী যে কম্পাউণ্ডবোৰ কি কি টাইপত ডিভাইডেড, বহুত ডিভাইড কৰিছিলোঁ, চবতকৈ চিম্পল আছিলে হাইড্ৰ'কাৰ্বন, হাইড্ৰ'কাৰ্বনৰ ভিতৰত দুটা পাৰ্ট আছিলে ছেচুৰেটেড আৰু আনছেচুৰেটেড, ছেচুৰেটেডত দুটা পাৰ্ট আছিলে এচাইক্লিক আৰু চাইক্লিক, এচাইক্লিকত দুটা পাৰ্ট আছিলে ব্ৰাঞ্চ আৰু আনব্ৰাঞ্চড, চ' এচাইক্লিকৰ ব্ৰাঞ্চ আৰু আনব্ৰাঞ্চ আমাৰ হৈ গ'ল। তো গতিকে ইয়াৰ পিছৰখিনি আমি কি আহিব লাগিব, চাইক্লিকত যাম, চাইক্লিকত আকৌ তিনিটা পাৰ্ট আছিলে এলিচাইক্লিক, বাইচাইক্লিক আৰু স্পাইৰো। তো নেক্সট ভিডিঅ'বোৰত আমি সেইখিনি কথা ডিছকাছ কৰিম, তোমালোকে প্ৰেক্টিছ কৰি থাকিবা, অকল ইয়াত যিখিনি ডিছকাছ কৰিছোঁ সেইখিনি বুলিয়ে কথা নহয়, তোমালোকৰ কুৱেশ্যন পেপাৰ্ছ আছে, প্ৰেক্টিছ ছেট আছে, যিমান যি যি আছে, য'ত তোমালোকে মুঠতে ছেচুৰেটেড হাইড্ৰ'কাৰ্বনৰ যিমান যি ধুনীয়া প্ৰব্লেম পোৱা চব ছল্ভ কৰিবা। যদি কিবা বুজি নোপোৱাকৈ থাকা বা যদি কিবা কৰিব নোৱাৰাকৈ থাকা, ক'ৰবাত বোলে আনচাৰটো ওলোৱা নাই, তেতিয়াহ'লে মোক ক'ব পাৰা কি হৈছে। অ'কে চলো এগেইন, মাস্ক টাস্ক পিন্ধি থাকিবা য'তে যোৱা, লাগিব আমাক জীয়াই থাকিবলৈ, কামটো বহুত আছে কৰিবলৈ ন, দেশখন এতিয়াও ভাল অৱস্থা পোৱাগৈ নাই, সকলোৱে মিলি কাম কৰিব লাগিব, গতিকে মিলি কাম কৰিবলৈ হ'লে ভালকৈ বাচি থাকিব লাগিব, ভালকৈ বাচি থাকিবলৈ হ'লে সাৱধান হ'ব লাগিব, আৰু সাৱধানতানো বেলেগ আমি কি ল'ম, মাস্ক পিন্ধিবা,
जते नोजा परापक्ष तो नोलबा घर पर जदि उपाय ना ऊलिया हल तर मास्क तास्क पिंधि जबा सेनिटाइजार लो फुरीबा सवधान थकबा और सीमान भलक थकबा।